নমস্কাৰ, মই উতলু ভূঞা। আপোনালোকে চাই আছে ডি ৱাই 365ৰ বিশেষ অনুষ্ঠান স্পষ্ট বাক। ৰাজ্যখনত 126জন বিধায়ক আছে। ইয়াৰে গৰিষ্ঠ সংখ্যক শাসনাধিষ্ঠ দলৰ আৰু কিছু সংখ্যক বিৰোধী দলৰ। বিৰোধী দলৰ মাজত কংগ্ৰেছৰ আছে, বিৰোধী দলৰ মাজত AIUDFৰ আছে। কিন্তু 126জন বিধায়কৰ মাজত এজন বিধায়কে সদায় চৰ্চাৰ মাজত আছে, বিভিন্ন বিষয়ক কেন্দ্ৰ কৰি, কেতিয়াবা NRCক কেন্দ্ৰ কৰি, কেতিয়াবা ন্যায়াধীশৰ বক্তব্যক কেন্দ্ৰ কৰি, কেতিয়াবা ডিমা হাছাওক কেন্দ্ৰ কৰি, কেতিয়াবা সংখ্যালঘু জনসাধাৰণক কেন্দ্ৰ কৰি। সেই ব্যক্তিজন আন কোনো নহয়, তেখেত হৈছে হোজাই সমষ্টিৰ বিজেপি বিধায়ক শিলাদিত্য। সেই শিলাদিত্যক আজি প্ৰশ্ন কৰিবলৈ স্পষ্টভাৱে অনুষ্ঠানলৈ আমি আমন্ত্ৰণ জনাইছোঁ। আজি এই অনুষ্ঠানত থাকিব শিলাদিত্য লাইভ। বহুত মুছলিম মানুহৰ নাম হয়তো NRCত অন্তৰ্ভুক্ত হ'ব। জাজ বুলি ক'ব পাৰে, বিচাৰক বুলি ক'ব পাৰে। যিটো ঘটনা ঘটিল সঁচাকৈ এইটো এটা ছাৰপ্ৰাইজ। এই মুহূৰ্তত আমাৰ লগত আছে শিলাদিত্য। শিলাদিত্য, বহুত বহুত ধন্যবাদ আপুনি সময় দিয়াৰ বাবে। বিভিন্ন বিষয়ত শিলাদিত্যৰ নাম ওলাই বিভিন্ন ক্ষেত্ৰত শিলাদিত্যক লৈ বিতৰ্কৰ সৃষ্টি হয়, সেইবোৰ বেলেগ কথা। কিন্তু শেহতীয়াভাৱে শিলাদিত্যক লৈ আন এটা বিতৰ্ক হ'ল যে ডিমা হাছত যি ঘটনা সংঘটিত হ'ল তাৰ সৈতেও মৌলবাদী সংগঠনক জড়িত কৰি দিয়া হ'ল। ইয়াক লগে লগে ছ'চিয়েল নেটৱৰ্কিং ছাইডত শিলাদিত্যক বিভিন্নজনে সমালোচনা কৰিছে। কি যুক্তিত শিলাদিত্যই ডিমা হাছৰ কাণ্ডৰ সৈতে মৌলবাদী সংগঠনক জড়িত কৰিলে? চাওক, মানে প্ৰথমটো হ'ল কি যে ডিমা হাছাওক লৈ পেলাই কংগ্ৰেছৰ সেইটো গড় আছিলে কৰাপশ্যনৰ, কাৰণ আমি আগতে 1,000 কোটি টকাৰ কেলেংকাৰী দেখিছোঁ। আৰু তাৰ লগে লগে খালি মৌলবাদী বুলি মই কোৱা নাছিলোঁ, মৌলবাদীৰ লগত খ্ৰীষ্টান মিছনাৰিজো মই কৈছিলোঁ যে খ্ৰীষ্টান মিছনাৰিজ যি প্ৰকাৰে তেওঁলোকে কনভাৰ্ট কৰি আছে আমাৰ জনগোষ্ঠীসকলক, তেওঁলোকৰ কাৰণে এটা ইনফ্লুৱেঞ্চ আছে। আপুনি চাওক, যদি আপুনি নৰ্থ ইষ্টৰ এক্সট্ৰিমিষ্ট যদি আপুনি নেচাৰটো চায়, আপুনি নাগালেণ্ডত যাওক, মিজোৰামত যাওক, মেঘালয়ত যাওক, অসমতো যিবিলাক অঞ্চলত খ্ৰীষ্টান মিছনাৰী সোমাইছে তাতে তাতে কিন্তু আমাৰ এক্সট্ৰিমিষ্ট গ্ৰ' কৰিছে। তো সেইকাৰণে সেইটোৰ লগতো মই সেইকাৰণে মই সেই কথাটো কৈছিলোঁ। অকল আপুনি ধৰ্মীয় মানে মৌলবাদী বুলি কোৱা নাই, ইয়াত খ্ৰীষ্টান মিছনাৰীজ মই কৈছোঁ, কিন্তু লগতে মৌলবাদী এইকাৰণে, কাৰণ দে আৰ দ্য অপাৰেটৰ্ছ। এটা সময়ত ইভেন কি আলফাৰ অপাৰেটিভ হিচাপেও বহু মৌলবাদী সংগঠনে কাম কৰি আছিলে আৰু কামটো অপাৰেট কৰি তেওঁলোকে কৰে। মৌলবাদী সংগঠনে ডিমা হাছত এই মানুহখিনিক কৈছে যে আপোনালোকে নাগালিমৰ বিৰুদ্ধে প্ৰতিবাদ কৰক, আপুনি ভাবে? চাওক, প্ৰতিবাদৰ বেকত তেওঁলোকে উৎসাহ যোগাই দিয়ে, কিন্তু ৰিউমাৰটো যোনে কৰিছে সেইটো হ'ল পলিটিকেল এজেণ্ডা, পলিটিকেল এজেণ্ডা অফ দ্য কংগ্ৰেছ। মই সেইখিনিও কৈছোঁ, মই কৈছোঁ যে এইটো কংগ্ৰেছৰ এটা পলিটিকেল এজেণ্ডা, ঠিক আছে, কিন্তু ডিষ্টেবিলাইজ। কিন্তু জগদম্বা মল কলৈ গ'ল? জগদম্বা মল নামৰ RSSৰ মানুহজনে তেওঁৰ এটা পোষ্টক কেন্দ্ৰ কৰি, এটা ৱেৰ্ডত দিয়া পোষ্টক কেন্দ্ৰ কৰি প্ৰতিবাদ হৈছে আৰু মানুহখিনিয়ে বাৰে বাৰে কৈছে জগদম্বা মলৰ বক্তব্যত আমি চিন্তিত। সেইটোতো এজেণ্ডা অফ দ্য কংগ্ৰেছ, জগদম্বৰ কংগ্ৰেছ পোৱা নাই, তেওঁতো আমাৰ কাম কৰি আছে তাতে, কিন্তু তেওঁক ডিফেম কৰাৰ কাৰণে এই ধৰণৰ এটা মানে নহয়। জগদম্বা মলে ৱেৰ্ডত তেওঁ খচৰাখন দেখুৱাইছে, যিখন খচৰাত তেওঁ স্পষ্টভাৱে কৈছে যে নাগালিমত ডিমা হাছাও সোমাব। এইটো ভুল কথা, কাৰণ আমাৰ এতিয়া আপুনি জগদম্বা মলৰ কথা ল'ব নে আপোনাৰ আমাৰ মুখ্যমন্ত্ৰীৰ কথাটো ল'ব? আপুনি আমাৰ দেশৰ হোম মিনিষ্টাৰে কি কৈছে সেইখিনি গুৰুত্ব দিব নে তেওঁৰ কথাখিনি গুৰুত্ব দিব? হোম মিনিষ্টাৰ, মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া একদম কেটেগৰিলি কৈ দিছে যে 1 ইঞ্চিও মাটি দিয়া নহয়। কিন্তু ইয়াৰ আগতে তাৰ পাছততো এইটো কোনো কন্ট্ৰভাৰ্চি যাবই নালাগে। জগদম্বা মলে ভুল কথা কৈছে বা মিছা কথা কৈছে, গতিকে সেই মানুহজনক আমি গ্ৰেপ্তাৰ কৰিব নাই, সেইখিনি মই নাজানো। তেওঁ কি কথাটো কৈছে একজেক্টলি মই নাজানো, আৰু মই সেইখিনি কাগজ মই দেখাও নাই, এতিয়া আপোনাৰ পৰাহে মই গম পালোঁ। কিন্তু কথাটো হৈছে কি, এই ৰিউমাৰ্ছবিলাক মোৰ এতিয়া মনত পৰিছে, আপোনাৰ সেই কংগ্ৰেছৰ চৰকাৰ আছিলে, আপোনাৰ নৰসিংহ ৰাও প্ৰাইম মিনিষ্টাৰ, সেই সময়তে মাতং সিং ডাঙৰীয়াও কিছুমান কাম কৰিছিল, আপোনাৰ মনত আছে, এই যে চিঠি, ফেক চিঠি লিখি পেলাই CBIৰ এই LOC কেলেংকাৰীৰ সময়ৰ কিছুমান মানে এনকোৱাৰী চেনকোৱাৰী কথা ওলাইছিল। কংগ্ৰেছ এক্সপাৰ্ট এই ধৰণৰ মিছা প্ৰচাৰ চলাবৰ কাৰণে তেওঁলোকে ফেক কৰিব পাৰে, তেওঁলোকে চিঠি, গভৰ্মেণ্ট চিঠি, গভৰ্মেণ্ট ছিগনেচাৰ কৰিব পাৰে, কোনো ডাঙৰ কথা নহয়। আপুনি ক'ব বিচাৰে যে জগদম্বা বুলি লিখা নাই, সেইকাৰণে এইকাৰণে এনকোৱাৰী হ'ব লাগে, প্ৰপাৰ এনকোৱাৰী হ'লে গোটেই বস্তু ওলাব, কাৰণ এইটো এটা ডাঙৰ ইছ্যু হৈ গৈছে। কাৰণ কংগ্ৰেছৰ যিটো, কাৰণ 1.5 বছৰত কি হৈছে, তেওঁলোকে এতিয়া উশাহ ল'ব পৰা নাই, কাৰণ পইচা চইচা ইনকাম বন্ধ হৈ গৈছে, চেণ্টাৰৰটো অৱস্থা বেয়া, এইকাৰণে তাতে ৰাহুল গান্ধীয়েও মানে কি ক'ব কেতিয়া কোনো নাজানে, সেইকাৰণে তেওঁলোকৰ অৱস্থা খুব বেয়া। এইকাৰণে দে আৰ ইন এ মুড টু ক্ৰিয়েট পেনিক অল অভাৰ দ্য কাণ্ট্ৰি ইনক্লুডিং আছাম, আৰু অসমতো তাহাঁতৰ মেইন খোৰাক আছিলে ডিমা হাছাও, এতিয়া তেওঁলোকে খোৰাক চোৰাক চব বন্ধ হৈ যোৱাৰ কাৰণে তেওঁলোকে এইবিলাক আৰম্ভ কৰিছে। অৰ্থাৎ ডিমা হাছাও জগদম্বা মলৰ কথাখিনি
অপপ্রচার চলাইছে কংগ্রেসে সেটা আপনি এক্স্যাক্টলি এটা এই এনকোয়ারি মাজত জগদম্বা মল থাকাটা উচিত নে অনুচিত এনকোয়ারি আউটার জগদম্বা মলক লোব লাগে না না সকলে লব সকল থাকিব এটা তো এটা মানে জাস্ট মহড়াহে বনাইছে নামটো লৈ পেলায় কারণ হি ইজ ডুইং গুড ওয়ার্ক ফর বিজেপি এখানে যুন মানুষ তাতে কাম করে আছে আজি আর এস এসর কাম করার মানুষ কার ইন্টারেস্টত বাধা পাব মৌলবাদী সংগঠন আর খ্রিস্টান মিশনারিজর বাধা পাওয়ার কারণে টার্গেট করে লৈছে আজির দিনত অসমীয়া মানুষ বঙালী মানুষ বা হিন্দু মানুষ কংগ্রেসের লগত নাই সেটা কংগ্রেসও ভালকে জানে এটা কংগ্রেসের এজেন্ডা হয়েছে কি যখন মুসলিম সম্প্রদায়ের মানুষ আছে বা অনা হিন্দু মানুষ আছে তেওঁলোকক লৈ পেলাই রাজনীতি করাটো আর তার কারণে সেই এজেন্ডাত পড়ি যায় অটোমেটিক আপনি যে এজেন্ডা কলে ভয় লাগে এজেন্ডা তাত চাও কি কি তাত এলিমেন্ট সোমাইছে আর এস এস সোমাইছে ধর্মীয় মৌলবাদী উগ্রপন্থী সোমাইছে খ্রিস্টান মিশনারী হয়েছে এই কম্বিনেশন ভয় লাগে কথা আচ্ছা মোক একটা কথা কোক আর এস এসে নর্থ ইস্টত কাম করে আছে আর এস এসে অসমত কাম করে আছে আজিলকে কোনোবাই কব পারিবনে কোনোবা মুসলমান মানুষ বা খ্রিস্টান মানুষ আর এস এস গৈ পেলাই কনভার্ট করেছে হিন্দুত কনভার্ট করেছে কোনো খ্রিস্টান বা মুসলমান করাটো নাই নকবা উত্তর উত্তর করাটো নাই না না আমরা আপনি অসমৰ কথাই কক আমি ইমান দূৰলৈ নাযাওঁ যিখিনি নাজানো মই কিন্তু আমাৰ অসমীয়া মানুহ আমাৰ বড়ো মানুহ আমাৰ যিসকল ট্ৰাইবেল মানুহ আছে কোনে কনভার্ট কৰি আছে হয় মুসলমানে কনভার্ট কৰি আছে নট খ্রিস্টান মিশনারিয়ে কনভার্ট কৰি আছে তো এটা থ্রেড ফ্যাক্টরটো কত আছে থ্রেড ফ্যাক্টরটো হিন্দু সংগঠনৰ পৰা নহয় মুসলিম সংগঠন আর খ্রিস্টান সংগঠনের পর বেশি থ্রেড ফ্যাক্টর আমার জনগোষ্ঠী সকলের আর সেইখানে আমি দেখা পাইছো আর যেটা যেটা বাধা আহি যায় ন্যাচারেলি একটা এজেন্ডা বনায় সেই মানুষটুক আর সেই সংগঠনটুক অ্যাটাক করে আর কংগ্রেসের এটা একটা কথা ঠিক আজি কংগ্রেস কব গেলে এআরডিএফতকেও ডর মুসলমান পার্টি কারণ এআরডিএফর 13 জন আছে আপনার বিধায়ক তাতে এজন মাত্র হিন্দু আছে বাকি 12 জন মুসলিম বিধায়ক কিন্তু কংগ্রেসত আপনার 24 জন বিধায়ক তাতে 15 জনে আপনার মুসলিম বিধায়ক কিংডম বনাই লৈছে গম পাই গেছে যে আজি 40% মুসলিম পপুলেশন হয়েছে আর যদি মন জয় করব পারে হয়তো আকো সরকার আহিব পারিব সেই এজেন্ডা লৈ পেলায় রাজনীতি করে ঠিক আছে এটা কংগ্রেস হয়েছে মুসলমানের পার্টি বিজেপি কি হিন্দু পার্টি বিজেপি সকলোর পার্টি বিজেপি ডেভেলপমেন্টর পার্টি কারণ আমার মোদী যেটা কথা কৈছে সবকে সাথ সবকে বিকাশ ডেভেলপমেন্টের কোনো ধর্ম না থাকে আমি যেটা একটা রাস্তা বনাম তাতে খ্রিস্টানও যাব মুসলমানও যাব হিন্দুও যাব কংগ্রেসে কি রাস্তা বনালে মুসলমানের কারণে বেলেগে বনায় নাকি না না কংগ্রেসের রাস্তা বনোয়াই নাই তাতে 1,000 কোটি টাকা দেখুন ডিমা হাসত খাই পেলালে সেই 1,000 টাকা দিয়ে তাতে রাস্তা বনোয়ার কথা আছে সেই 1,000 কোটি টাকা দিয়ে পানির ব্যবস্থা আপনার বিজুলির ব্যবস্থা স্কুল হসপিটাল বনোয়ার কথা আছে সেইখানে টাকা টাকাটো খাই পেলালে কথাটা বুঝছে নাই আর খাই কাক থ্রু দিয়ে খালে এই খান বলে মানুষটা থ্রু দিয়ে খালে তো এই কারণে এজেন্ডাটা গম পাইছে বুঝছো কোনবিল মানুষ ইনভলভ আছে গম পাইছে এই মানে এই ঘটনা যে জড়িত আছে মানুষ এটা আপনার দলত আহিছে বলে অভিযোগ আহিছে এই কেজন মানুষ আর এটা ডিমা হাসাওখন যখন চলি আছে যিকেজন এটা নেতা পরিণেতায় চলাই আছে এইখান আপনার বিজেপি হয়ে গেল আগে কংগ্রেস আছে সব এটা কথাটা হল কি বেসিক্যালি মাইনরিটি মানুষ পাওয়ারর লগত থাকিব বিচারে দে ওয়ান্ট টু স্টে উইথ পাওয়ার ঠিক যোন সরকার আহিব তা সোমাই যাব মূর হোজাইটো একই হয়েছিল মানে বিজেপি জয়েন করব মই যেটা বাধা দিলো গৈ এজিবি সোমাই গল ভাবিলে এজিবি যেটা এলায়েন্স গভর্নমেন্টত আছে এজিবির লগত সোমাই যাও কিছু কন্ট্রাক্ট পাওয়া যাব কিছু কাম ধান্দা পাওয়া যাব কিন্তু ভোটের সময় কিন্তু আকো এআইইউডিএফ করব এটা স্পষ্ট কার কথা কলে এআইইউডিএফ করব এই আমার মাইনরিটি মানুষ অকল অর্থাৎ মাইনরিটি মানুষখিনি এআইইউডিএফ করবে কিন্তু মাইনরিটি মানে কোনো ক্ষেত্রে বিজেপি নকরে বিজেপি নকরিব আহিব আহিছে আর আমার যদি সোমাবলে অল্প টান পাতে এজিবি যাব এলায়েন্স পার্টি যাব সবকা সাথ সবকা বিকাশ কিন্তু সেই বিকাশ মানে মাইনরিটি যদি না এজেন্ডা তো আমি তো দরজা খোলা আছে আমার দরজা খোলা আছে আমার তো বহুত লিডার আছে আমার মাইনরিটি লিডার বহুত আছে কিন্তু কথাটো হল কি আলটিমেটলি ভোটৰ ক্ষেত্রে আমি দেখা পাইছো কি তেওঁলোকে ভোট নিদিয়ে মোৰ এনেকুৱা বুথ সেন্টার আছে যত আমার 11 জনীয়া কমিটি আছে মুসলিম মানে মেজরিটি বুথ 11 জন আমার কমিটি মেম্বার আছে মই ভোট পাইছো 0 শূন্য তারমানে আমার 11 জনীয়া যে আমার মানে মেম্বার তেওঁলোকো ভোট দিয়া নাই তারমানে এবার আপনি যে বিধায়ক আইলে হুজেত এটা এজন মুসলমানের ভোট নবাব বুঝি গাইলে স্প্রে ভোট পাইছো হয়তো 600-800 ভোট পাইছো তাতকে তেনক বেশি ভোট পোয়া নাই ঠিক আছে মুসলমানের পর 600-700 ভোট পাইছে আপনি হুজাই বা কিন্তু আপনাকে একটা ভিডিও দেখাম সেই ভিডিওতে এখন মাদ্রাজাত আপনি উদ্বোধন করব আমি টেলিভিশনত সেই ভিডিওটা দেখাব বিচাৰিছো সেই ভিডিওতে দর্শকসকলে ভালকৈ মন করব যে শিলাদিত্যই রাষ্ট্রীয় পতাকা উত্তোলন করেছে এখন মাদ্রাজাত
এখন মাজতে রাষ্ট্রীয় পতাকা উত্তোলন করেছে। এইখন হয়েছে হুজাই এটা এখন মাদ্রাসা। আপনি মাত্র 600 মুসলমানের ভোট পাইছিল বলে কৈছিল। আপনি চাওক এই হুজাই সমষ্টির দৃশ্য যত শিলাদিত্যই রাষ্ট্রীয় পতাকা উত্তোলন করেছে এখন মাদ্রাসা। শিলাদিত্যই দাবি করেছে মাত্র 600-700 হুজাই ভোট পাইছিল, কিন্তু আমি হুজাই এই মাদ্রাসাত গিয়ে রাষ্ট্রীয় পতাকা উত্তোলন করবলে সম্মানের বাবে না ভয়ের বাবে? সক প্রথম হয়েছে কি এই যেটা আপনি ভিডিওটি দেখালে এই ভিডিও মানে বিধায়ক হওয়ার পাছত, আর আপনি প্রথম প্রশ্ন যেটা আসলে ভোট কি পালো এই বিধায়ক হওয়ার আগত, বিধায়ক হওয়ার পাছতে মানে কলো যে ম্যাক্সিমাম মানুষ মানে দে ওয়ান টু এসোসিয়েট উইথ দ্য পাওয়ার। আর মূল অনিশ্বাস আছে, আপনি ইমান হিন্দুত্বর কথা কয় ক্ষমতার রূপত অকল আপনার ওসলে আছে, হয়তো একটা ফিয়ার ফ্যাক্টর থাকবে পারে, সংঘাতত যাব বিচার নাই, হয়তো সেটাও হবো পারে। আর মই প্রেস করেছো যে আজি যে মাদ্রাসা জালালিয়া আপনি যেটা দেখালে জালালিয়া মাদ্রাসা আপনার এই হুজাইত বহু ডর মাদ্রাসা, তাতে 26 জানুয়ারি 2017 এই প্রোগ্রামটি হয়েছিল। আর মানে ওয়েল ওয়েলকাম করেছো, কারণ মানে আগতেই কোথাও যে মোক যুনে ভোট দিছে আর যুনে ভোট দিয়া নাই মানে দুয়ো পক্ষরে কিন্তু বিধায়ক, এই কারণে যে মোক ভোট দিয়া নাই বলে মানে কাম নকরিম বা আমার নাগরিক নহয় সেই মানে ধরে নলও। আর তাতে যে মানে গৈছো এইটা ভাল কামত গৈছো, কারণ দেশত তো ভোট, কারণ এটা একটা মেসেজ যায় যে মুসলিম মানুষকলে বা মাদ্রাসাকলতে রাষ্ট্রীয় পতাকা উত্তোলন নকরে বা রাষ্ট্রীয় সঙ্গীত নাগায়, কিন্তু সেই বস্তুটো কিন্তু আমার হুজাইত আমি করে দেখাইছো বা হয়েছে, সেটা আমি প্রেজও করব লাগবে সেইখিন মানুষ যে হয় তো আগবাড়ি আহিছে, সেইখিন মানুষ আগবাড়ি আহিছে, আহি পেলাই স্বয়ং শিলাদিত্যক মাতিছে, অথচ শিলাদিত্যক ভোট দিয়া নাছিল, কিয় মাতিছে, ভয় করে মাতিছে শিলাদিত্যক? মরমও হব পারে, ভয়ও হব পারে, বা লগত থাকিব বিচাৰিছে তেনেকুৱাও হব পারে। নিজে মনতে কি ভাবিছে, মরম নে ভয়? নাই মরমও হব পারে, অল্প ভয়ও হব পারে। ভয়ত তেওঁলোকে মাতিছে যে শিলাদিত্য ইমান উগ্র হিন্দুত্ববাদৰ মানুহ যে তেওঁক নামাতিলে কালি পুহি আমাৰ। আৰু এটা কথা মনত ৰাখিব, হিন্দুত্ববাদ হিন্দুত্ববাদটো বেয়া নহয়, হিন্দু বাছিলে ভারত বাছিব, ভারত বাছিলে হিন্দু হব, হিন্দুত্ব বাছিব, কারণ যখন পাকিস্তান বনালে ইস্ট পাকিস্তান বা ওয়েস্ট পাকিস্তান, এই অলপতে আমার মোহন ভাগবতজি এইখানে কথা কই গেছে যে যখন পাকিস্তান ইস্ট পাকিস্তান আর ওয়েস্ট পাকিস্তান বনালে তো ভারতের গৈছিল, সেইখানে নাম তো পাকিস্তান আর ইস্ট পাকিস্তান হে দিলে, ভারত তো দিব পারা নাই, ভারতের মূল যে সংস্কৃতি সেইখিনি তো আমার পাকিস্তানতে পাওয়া যায়, সিন্ধু কত আছে, সিন্ধু তো পাকিস্তানত আছে, কিন্তু ভারত নাম তো লোব নয়, ভারত তো ভারততে ইয়াতে থাকি গল, কারণ মানুষ ইয়াত থাকি গল, আসল ভারতীয় মানুষ ইয়াত থাকি যাওয়ার কারণে এই ভারত থাকি গল, আর সেইখানে মানুষ যি ভারতক স্বীকার নকরিলে বেলেগ হয়ে গিয়ে পাকিস্তানের নাম দিলে। এটা আপনাদের আকু কয়ে আছে হিন্দু ভারত, হিন্দু থাকলে ভারত থাকবে, কিন্তু আমার সংবিধান তো হিন্দু থাকলে ভারত থাকবে বলে কলে, এইটো সংবিধান সংবিধান সংবিধানত তো এই এমেন্ডমেন্টর পাছত আহিছে, আগতে তো এই সেকুলারিজম বলে কোনো কথা নাছিলে, কিন্তু কথা হল সেকুলারিজম এনেকুৱা হব নালাগে, কারণ আজি 80 লাখ মানুষ বিচারিছে যে ভারতবর্ষ সেকুলার থাকিব, এই কারণে সেকুলার, আজি 80 লাখ মানুষ যদি কয় যে আমি সেকুলারিজম নামানো তেতিয়া সংবিধান বদলি করব লাগিব, আর তারও মানে উপায় আছে, এই কারণে আমি সংবিধানটা কিয়ার কারণে বনাও, আমার নিজের কারণে বনাও, আমার দেশের সুরক্ষার কারণে বনাও, কিন্তু আমি সেইটো কোৱা নাই যে মানে আজি এনেকুৱা হব নালাগে যে সেকুলারিজম আমি গ্রহণ করি আমার নিজের ভরিত নিজে কুলারি মারার নিচিনা সেই মনোভাবটা যেন আমার নাহে, তারও ব্যবস্থা আমি রাখব লাগবে। ধর্ম নিরপেক্ষ থাকার কারণে আমার কি নিজের ভরিত আমি নিজে কুল মারিছো নাকি? না, কেতিয়াবা এনেকুৱা লাগি যায়, কারণ কংগ্রেস সরকার যেটা আসলে সদায় হিন্দুক নেগলেক্ট করে আহিছে, আর মাইনরিটি পলিটিক্স মাইনরিটি এপিজমেন্ট করার কারণে আজি দেশের এই রূপ আপনি ভাবিছো অবজ্ঞা করার পিছত সোনিয়া গান্ধীর বা নেতৃত্বত কংগ্রেস আজি তিনবার শাসন থাকে, কংগ্রেস তরুণ গগৈ ইমান দিন থাকলে অকল মুসলমানের ভোট পাই বলে আপনি ভাবে? সেই সময় চাও আমার একটা লিবারেল এটিচিউড আছে, আমার হিন্দু সকল আজি 11 সেঞ্চুরি বা 12 সেঞ্চুরির পাছতে আমার মুসলিম লিডার্স বিলাক আহিলে ভারতবর্ষত, আর সচা কথা কব গলে আজি ভারতবর্ষত 12 সেঞ্চুরির পাছত মুঘল সুমাইছে বা অন্যান্য মুসলিম রুলার্স সুমাইছে, কিন্তু অসমত কিন্তু আমার মুসলিম লিডার্স হওয়া নাছিলে, কারণ আমার অসম নেতৃত্ব ইমান স্ট্রং আছিল যে তেওঁলোকে মুঘল মানে ডাইনেস্টি ইয়াতে সোমাব দিয়া নাই, কিন্তু আমার অসমের পলিটিশিয়ানস বিলাক কিন্তু খুব দুর্বল আছিলে, আর তার কারণে আজি অসমত 40% মুসলিম পপুলেশন হয়ে গল, আর আমার এটা আমার ভবিষ্যৎ আমার কি হব আমি না জানো, আর এই তার কারণটা হয়েছে কি, কারণ জেনারেলি কি হয় পলিটিক্সত যোন থাকে সরকার যোন থাকে সরকারের বিপক্ষে বহুতে মাত নামাতে, আর কিমান সংখ্যা মাত মাতে,
তো এই কারণে হেতু এটা ফ্যাক্টর আছিলে যে বাংলাদেশের লগত বর্ডার উসরত থাকার কারণে আৰু আমাৰ যি মুভমেণ্টছ বিলাক হৈ গ'ল সেই মুভমেণ্ট বিলাকো আৰু এটা ফ্যাক্টর আছিলে যে যি সকল বাংলাদেশী মুসলমান অসমত বসবাস কৰি আছিলে তেওঁলোকে আমাৰ এন্টাৰ মুভমেণ্টটো ঘূৰাই দিলে সেই মুভমেণ্টটো যিটো বাংলাদেশী বিৰুদ্ধে মুভমেণ্ট আছিল সেই মুভমেণ্টটো তেতিয়া বঙালী হিন্দুৰ সকলৰ বিপক্ষে কৰি ল'লে আৰু কৰাৰ পাছত কি হ'ল এন্টাৰ পলিটিকেল সিনারিওটো অসমৰ ঘূৰি গ'ল বঙালী হিন্দুৰ বিৰুদ্ধে কোনে কৰি ল'লে সেই সময়তো আন্দোলনটো তেনেকুৱা হৈ গৈছিল সময়ৰ কথা কৈছে আপোনাৰ আসু আন্দোলনত সেইটো হৈছিল আসু আন্দোলনটো অকল বঙালী খেদ আন্দোলন আছিল নাই নাই আপোনাৰ বিদেশী খেদাও আন্দোলন আছিল নিশ্চয় বহিষ্কাৰ আন্দোলন আছিল কিন্তু বিদেশী বহিষ্কাৰ বুলি কৈ পেলাই সেইটো বঙাল খেদাও আন্দোলন বেছি হৈ গৈছিল কোনে কৰিছিল তেতিয়া বঙালী হিন্দুক টাৰ্গেট বেছি কৰিছিলে মোৰ নিজৰ ঘৰৰ পৰা মোৰ খুৰা খুৰীক তেতিয়া হত্যা হৈছিলে এইখিনি প্ৰশ্ন যে বিভিন্নজনে প্ৰশ্ন কৰে যে আচলতে শিলাদিত্য কৰ শিলাদিত্য আছিল হিন্দু বাংলাদেশী শিলাদিত্যৰ অৰিজিনেলিটি হিন্দু বাংলাদেশী নেকি শিলাদিত্যৰ পৰিয়ালে হিন্দু বাংলাদেশী শৰণাৰ্থী মৰ্যাদা পাব লাগে নেকি এইবুলি প্ৰশ্ন হৈছে এতিয়া কথাটো হ'ল শিলাদিত্যৰ অৰিজিন হৈছে চিলেট এতিয়া আপুনি ইয়াতে বহি ডিচিশ্যন ল'ব লাগিব যে চিলেটটো ক'ত আছিলে পলিটিকেলি এতিয়া আপুনি যদি 200-500 বছৰ আগত যায় তেতিয়াতো অসম ক'ত আছিলে কোনো ক'ব নোৱাৰিব তেনেকৈ এতিয়া লাষ্ট যেতিয়া আমাৰ ভাৰত স্বাধীন হ'ল আৰু ভাৰতৰ বিভাজন হ'ল ধৰ্মৰ ভিত্তিত তেতিয়া চিলেট অসমত আছিল মই সেই ভূমিৰ পুত্ৰ মোৰ দেউতা সেইটো ভূমিৰ সেইকাৰণে মোৰ দেউতাৰ যেতিয়া 1936 জন্ম হৈছিল তেতিয়া চিলেট আছিল ভাৰতৰ এটা অংগ অসমৰ এটা অংগ সেইকাৰণে মই এটা ভূমিপুত্ৰ কিন্তু কোনে চিঞৰ বাখৰ কৰি আছে যে মই বাংলাদেশী হিন্দু বুলি কাৰণ এই গোটেই বাংলাদেশী মুছলমানসকল তেওঁলোকে এটা এজেণ্ডা আৰু তেওঁলোকে যিমান এক্টিভ ফেচবুকত আমাৰ হিন্দু ল'ৰাবিলাক ইমান এক্টিভ নহয় তাহাঁতে ফেচবুক জেহাদ চলাব জানে তেওঁলোকে লাভ জেহাদ চলাই আছে অসমত তেওঁলোকে বিভিন্ন প্ৰকাৰৰ জেহাদ চলাই অসমটো কেনেকৈ গ্ৰাফ কৰিব লাগে জেহাদৰ কথাটো বিজেপিৰ মুখত শুনি আছো আমি যে অসমত লাভ জেহাদৰ একো দেখা নাই ঘটনা আপুনি দেখা নাই যে আমাৰ কেনেকৈ ট্ৰাইবেল ছোৱালীবিলাকক তেওঁলোকে পলাই লৈ যায় আপুনি পুলিচ ষ্টেচনবিলাকত প্ৰত্যেকটা জিলাত য'ত মাইনৰিটি অঞ্চল আছে আপোনাৰ যি সাংবাদিক আছে তেওঁলোকক পঠাব পুলিচ ষ্টেচনৰ পৰা ৰিপৰ্টটো লোৱাৰ চেষ্টা কৰিব যে কিমান ছোৱালীক তেওঁলোকে পলাই লৈ যায় আৰু কিমান ছোৱালী ৰিট্ৰিভ হয় আৰু ক'ৰ পৰা ৰিট্ৰিভ হয় এনেকুৱা হ'ব পাৰে যে মুছলিম ছোৱালীৰ ল'ৰাৰ এজন হিন্দু ছোৱালীৰ লগত প্ৰেম হ'ব পাৰে বিয়া হ'ব পাৰে তেনেকুৱা বিয়া হোৱা বহু ঘটনা আছে এতিয়া লাভ জিয়াল বুলি ক'ব আজি নতুন এটা চিনেমা আহিছে পদ্মাৱতী মই অনুৰোধ কৰিম আপুনিও চাব গোটেই অসমবাসীয়ে চাব লাগে আৰু বিশেষকৈ আমাৰ ছোৱালীসকলে চাব লাগে যে কি প্ৰকাৰে আমাৰ এই মুছলিম ৰুলাৰ্ছবিলাক ভাৰতবৰ্ষক তেওঁলোকে অত্যাচাৰ কৰি গৈছে আৰু একে প্ৰকাৰে কাৰণ তেওঁলোকৰোতো মানে কিন এণ্ড কিনটো ৰৈ গৈছে নাই ভাৰতবৰ্ষত এতিয়া বাবৰ আৰু আকবৰ আৰু হুমায়ুন আৰু শ্বাহজাহান আৰু এই খিলজি তেওঁলোকৰ বংশধৰটো ৰৈ গৈছেতো প্লাছ বাংলাদেশী মুছলমানসকলো আছে তেওঁলোকৰ এজেণ্ডা একেই কেনেকৈ হিন্দু সমাজটো ডেষ্ট্ৰয় কৰি দিব লাগে হেক কৰি দিব লাগে আৰু তাতে আমাৰ কিছুমান মানুহ ইনভল্ভ হৈ যায় যেনেকৈ আপোনাৰ পদ্মাৱতী চিনেমাত চাব যে আপোনাৰ সেই ৰজাৰ এজন যি মেইন গুৰু আছিলে সেই গুৰু গৈ খিলজিৰ লগত মিলি পেলাই সেই আপোনাৰ হিন্দু ৰাষ্ট্ৰটো মানে হিন্দু আপোনাৰ কিংডমটো ধ্বংস কৰি দিলে তেনেকুৱা ধৰণৰ আমাৰ হিন্দুৰ মাজতো পাব ঘৰ শত্ৰু বিভীষণ পাব আপুনি কিন্তু আমি যদি সতৰ্ক নহওঁ এতিয়া আমাৰ 40% হৈ গৈছে মুছলিম পপুলেশ্যন বেছিদিন নাই যে বাংলাদেশীৰ কবলত অসম গুচি যাব যেতিয়া কাশ্মীৰ আৰু অসমৰ মাজত কোনো পাৰ্থক্য নাই 40% মুছলমান আছে আপুনি 40% মুছলমানক অধিকাংশ বাংলাদেশী বুলি ক'ব বিচাৰে তাতে থলুৱা অসমীয়া আছে কিছু কিমান থাকিব পাৰে কিমান থাকিব 3-4% মান থাকিব মানে বাকী গোটেই 20-30 লাখ-25 লাখ হেৰি মেক্সিমাম আপোনাৰ মানে বাংলাদেশী মুছলিম এতিয়া কনভাৰ্ট হৈ গৈছে এতিয়া NRC আকৌ চিল মোহৰ লগাই দিছে যে এওঁলোকে ভাৰতীয় বুলি আপুনি শিলাদিত্য NRCৰ ওপৰতো যথেষ্ট বিতৰ্কিত মন্তব্য কৰিছিল NRC খচৰা প্ৰকাশ পোৱাৰ পিছত কি কৈছিল শিলাদিত্য NRC সংকাতত এইবাৰ দৰ্শকক দেখুৱাব বিচাৰিছোঁ বাংলাদেশী মুছলমানকো মই কংগ্ৰেচুলেট কৰিব বিচাৰিছোঁ যোনে প্ৰথমবাৰৰ বাবে ভাৰতীয় নাগৰিক হ'ব কাৰণে তেওঁলোকৰ নাম পাইছে বিচাৰি পাইছে আৰু অনুৰোধো কৰিম যেন ভাল ভাৰতীয় হৈ যেন থাকে ভাৰতৰ মংগলৰ চিন্তা কৰে মই আগতে কৈছিলোঁ যে বাংলাদেশী মূলৰ বহুত মুছলিম মানুহৰ নাম হয়তো NRCত অন্তৰ্ভুক্ত হ'ব মিয়া হুছেইনৰ পৰিয়াল নগাঁৱত বাস কৰিছিল আৰু নেহেৰু লিয়াকত আলীৰ চুক্তিৰ হিচাপত তেওঁ বাংলাদেশলৈ গৈছিল আৰু বাংলাদেশৰ হিন্দু থকা হিন্দু মানুহৰ প্ৰপাৰ্টি তেওঁ পাইছিল আৰু সেই হিন্দুজনক মিয়া হুছেইনৰ প্ৰপাৰ্টি দিয়া গৈছিল মানে এক্সচেঞ্জ অফ প্ৰপাৰ্টি এই মিয়া হুছেইন তেওঁ আকৌ অসমলৈ ঘূৰি আহে আহি পেলাই যিটো তেওঁৰ মাটি অৰিজিনেল মাটি আছিল যিটো এক্সচেঞ্জত গোস্বামী বুলি এজন পৰিয়ালক দিয়া হৈছিল তেওঁ সেই মাটিটো আকৌ বেদখল কৰে আৰু তেনেকুৱা হাজাৰ হাজাৰ মোৰ তাত এতিয়া মই কেছ পাই আছোঁ যে
এই ধরনের নেহরু লিয়াকত আলী চুক্তিত তেওঁলোকে বাংলাদেশ গুছি গৈছিল, উভতি আহি আকো হিন্দুর মাটি বেদখল করে তেওঁলোকে এটা নিজের নাম এনআরসিত মানে উঠাব কারণে সক্ষম হয়েছে। শিলাদিত্য ডাঙর কথা কৈছে যে এনআরসি যখন সুপ্রিম কোর্টের চকুত কাম করে আছে, সুপ্রিম কোর্টের তদারকত কাম করেছে, সেই এনআরসিত বাংলাদেশী মুসলমান সোমাইছে বলে আপনি কৈছে আর তেওঁলোকক প্রমাণপত্র দিয়া হয়েছে, এই নিয়ম মতে আপনার ইয়ার বিরুদ্ধে অভিযোগ আছে বিভিন্ন নেতায় যে আপনি সুপ্রিম কোর্টক অবমাননা করার কথা কৈছে। না না চক, সুপ্রিম কোর্টের একদম অবমাননা করা নাই, কারণ সুপ্রিম কোর্ট তো এটাও ফাইনাল লিস্ট পোৱা নাই। আর মোর অধিকার আছে একদম ভারতীয় নাগরিক হিসাবে যে তাতে যদি কিবা মিস্টেক থাকে সেইখানে দাঙি ধরার কারণে, আর এই মিস্টেক মানে দাঙি ধরেছ যে এই ধরনের নাম আহিলে সুপ্রিম কোর্টও এটা ডিসিশন তেনেকে দিব লাগিব যে কেনেকে মিয়া হুসেনের নাম আহি গল, তেওঁলোকে নাম অন্তর্ভুক্ত যিসকলে করাইছে বা করেছে নাম কেনেকে আহিছে বলি হবে, কেনেকে বাংলাদেশী মুসলমানে কেনেকে ইমান নিয়ম নীতি মানত কইছে কলু যে তার মানে বাংলাদেশ মানে ইস্ট পাকিস্তান জন্ম হল ধর্মর ভিত্তিত, বাংলাদেশের জন্ম হল ভাষা ভিত্তিত, কিন্তু তারপরও বঙালী হিন্দু সকল তাত থাকিব নোৱাৰিলে, তাহাঁতক খেদি পঠালে, যিবিলাক এক্সচেঞ্জত গল বাংলাদেশত মানে ইস্ট পাকিস্তানক তেওঁলোকে কি করলে তাতেও সিটিজেনশিপ রাখিলে আর আকো বর্ডার পার করে পেলায় আকো ইয়াতো বসবাস করলে। আমার কিছু মুসলিম লিডার আছে অসমত, এই এআইইউডিএফের এমএলএ সকল, এই অল্প দিন আগতে আমার কোনবাই কৈছিলে কি নাম রহিম খান, এই এআইইউডিএফের পর যে কংগ্রেসের যে আহিছে, তেওঁ কি কলে যে আমার তো মুসলিম মানুহ তো উল্টা গৈছে আপনার বাংলাদেশের ইস্ট পাকিস্তানত, আমার ইয়াতে সোমোৱা নাই, তো সোমোৱা নাই যদি ইমান পার্সেন্টেজ বাড়ি গেল কেনেকে, না পার্সেন্টেজ এই কারণে বাড়ি পারে যে মুসলমান সমাজের মধ্যে অশিক্ষিততা আছে, এটা আপনি না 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 ঠিক আছে সন্তান সংখ্যা আছে বারু একৰ পৰা আঠ হব, কিন্তু চারির পৰা চল্লিশ শতাংশ হয়ে গেলে তো কেনেকে হব পারে, আপনার শিবসাগরত শিবসাগর তেতিয়া আপনার মানে 2% মান আছিল, এতিয়া তো 4-5% আছে, ঠিক আছে না, কিন্তু তাতে আপনার বরপেটা ধুবরী আর গোয়ালপাড়া এইবিলাক অঞ্চলত 4%-এর পৰা 40% কেনেকে হৈ গল, সেখিনি এন ধরনের একটা যুক্তি তেওঁলোকে দিয়ে মানে ইমান প্রোডাকশন এনেকা যুক্তি এটা দিয়ে গিনি পিগৰো এনেকা প্রোডাকশন নহয়, এনেকা যুক্তি দিয়ে তাহলে জীবনত সুখ কৰিবলৈ যৌন সুখৰ বাহিৰে একো নাই, গতি এক দিনটো পরিশ্রমী শ্রমজীবী মানুহ বিলাই আহিব, আমার কি শ্রমজীবী মানুহ নাই আছে, সেই গতি আমার শ্রমজীবী আমার আমার এন্টারটেইনমেন্ট ভুল কথা আছে, লাইভ আছে, বিজুলি আছে, অমুক আছে, তেওঁলোকে এন্টারটেইনমেন্ট কোনো ব্যবস্থা নাই, এটো ভুল কথা, কারণ বর্ডার খোলা আছে, বর্ডার পৰা তাম মানুহ আহি আছে আর এতিয়াও আহি আছে, এতিয়াও আপনার এটা আর লোয়ার আসামের বসবাস নকরে কারণ তাতে মাটি শেষ হয়ে গেল, এটা আপার আসামের পিনে গৈ আছে, এটা হুজাইর আমার যা রিজার্ভ এরিয়া আছে সেইবিলাকত গৈ আছে, আপনার যমুনামুখ আর হুজাইর যেটা বর্ডার তাতে আপনি যদি এটা কালি মানুষ পঠাই দিয়ক আপনার সাংবাদিকক পঠাই দিয়ক, যিমান নতুন টিনা ঘর তাতে দেখা পাব গোটে এটা আহি গল বাহিরের পৰা, এটাও চলি আছে, অর্থাৎ কি করেছে আপনার সরকার সেন্ট কেসেন্ট কেসেন্ট সেন্টার আপনার আছে স্টেটত আপনার আছে, কথাটো শুনক, এটা কথাটো হইছে কি এটা তো হয় যে বর্ডার তো সিল হবো লাগিব, আর বর্ডার সিল হওয়ার কারণে কিছু প্রবলেম রিভারাইন এরিয়াস বিলাক যেবিলাক আছে তাতে তো প্রবলেম ফেস করে আছে, আর সেকেন্ড হয়েছে কি জানা নাই, এই যে সচ্চার কমিটি একটা রিপোর্ট দিছিলে যে যে প্রত্যেক পুলিশ স্টেশনত আপনার একজন মুসলিম অফিসার থাকিব লাগিব, সেইটো কিন্তু আমার কারণে একটা অভিশাপ হয়ে গেল, প্রত্যেক পুলিশ স্টেশনের একজন মানে মুসলিম অফিসার তেওঁৰ কামটো কি হয়ে আছে এতিয়া, তেওঁ এইবিলাক সব মানে রেগুলেট করে আছে, না না কি প্রতিজন মুসলমান প্রতিজন মুসলমান আমি কি তেনে হইছে মুসলিম হলেই যে বাংলাদেশে কি কইনে মই তো কোন 3-4% এই দিলু, মই আজি আমার অসম আমার অসমত মুসলিম পপুলেশন কিমান আছে প্রায় 1.5 কোটির মতো আপনার প্রায় 1,40,00,000 মান আপনার মুসলিম আছে, তাতে আপনার যদি 4% আপনি উলাই দিয়ে কিমান লাখ হল, অকল 4% থলুৱা মুসলমান, ঠিক আছে 4% আপনি উলাই লোক, অকল 4% থলুৱা মুসলমান, বাকি এটা এনআরসির পাছত আৰু আপনি আৰু 5% এড কৰি দিয়ক, কারণ আমি তেওঁলোকক রেজিস্টার কৰি দিছো, 5% কাক বুলি কৈছে থলুৱা নে কি বাংলা থলুৱা বুলি ধৰি ললো, মাত্ৰ 5% থলুৱা ধৰিছে আপুনি, ধৰি ললো বাৰু থল থলুৱা, কিন্তু বাকি বিলাক তো কাগজ পত্র রেডি আছে, এতিয়া আপোনাৰ সঁচা কথা কব গলে ভূঞা ডাঙৰীয়া আপুনি কি কাগজ জমা দিছে মই নাজানো, সঁচাকৈ যদি অসমীয়া মানুহসকলে যদি কাগজ জমা দিব যায় মই ভাবিম 99% ফেইল মাৰিব, কিয় জানেনে, কোন অসমীয়া মানুহ ভাবিছে যে মই অসমত জন্ম লৈছো আৰু মোৰ নাগৰিকতা প্ৰমাণ দিব লাগিব, কোন তামিল কোন ৰাজস্থানী কোন বিহাৰী কোন মহাৰাষ্ট্ৰ মাৰাঠী তেওঁলোকে মানে কাগজ জমা দিব পাৰিব যে নাগৰিক বুলি, কিন্তু যিসকল বিদেশী তেওঁলোকে আহিয়ে তাৰ মূল প্ৰথম কামটো কি তেওঁ কাগজ বনাব, আজি মই যদি আমেৰিকাত যাওঁ আজি মই যদি লণ্ডনত যাওঁ আৰু ভাবোঁ যে তাতে মোৰ নাগৰিকতা ল'ব লাগিব, মোৰ প্ৰধান কামটো কি হ'ব, কালিৰ পৰা মই কাগজ যোগাৰ কৰিম যে মই যেন 6 মাহ পাছতে মই এপ্লাই কৰিব পাৰো চিটিজেনশ্বিপৰ কাৰণে, তাৰ মানে মুছলিম জনসাধাৰণে এনআরসিৰ বাবে যিমান কাগজ পত্ৰ দিছে অধিকাংশ একদম আপোনাৰ শুনক ফেক বুলি নহয়, তেওঁতে যদি আজি 40 বছৰ আগতো আহিছে সোমাইছে ইল্লিগেলি
তেতিয়ার পৰা তেওঁলোকে কাগজ পত্ৰ তৈয়াৰ কৰা আৰম্ভ কৰিছে। এনেকুৱা হ'ব যে তেওঁলোকে নিৰাপত্তাহীনতাত ভোগে, গতিকে তেওঁলোকে কাগজ দিয়ে। এই প্ৰৱণতা এতিয়াও আছে যে ইলেকশ্যনৰ সময়ত মই ভোট দিবলৈ নাযাওঁ, কিন্তু মুছলমান মানুহ যদি ইয়াৰ পৰা ভোট দিবলৈ যায় তেওঁলোকৰ ধাৰণা ভোট নিদিলে নাম কৰিব যাব। এইটো এজেণ্ডাটো 1936ৰ পৰা আমাৰ ছৈদুল্লাহ চৰকাৰৰ পৰা এই এজেণ্ডা চলি আহিছে আৰু এইটো এনেকুৱা ধুনীয়া এটা মানে এজেণ্ডা বনাই লৈছে যে নতুন মানুহ আহিলে তাক কেনেকৈ ট্ৰেইনিং দিয়া হ'ব, কেনেকৈ নাগৰিকতা বনোৱা হ'ব, সেইটো ফিক্স কৰা আছে। আৰু আমাৰ নিজৰ কিছুমান নেতা আছে যিসকলে তেওঁলোকে মদত কৰে ভোটৰ ৰাজনীতিৰ কাৰণে। এতিয়া আপোনালোকে হিন্দু বঙালীক এই ট্ৰেইনিং দিয়া আৰম্ভ কৰিছে নেকি? আজি হিন্দু বঙালীটো বিপদত আছে। সেই ট্ৰেইনিং যিটো চলি আছিল, আজি যদি ট্ৰেইনিং আমি দিলোহেঁতেন তেওঁলোকে নাগৰিকতা পাই গ'লে ভালকৈ, তেওঁলোকৰ ওচৰত কাগজে নাই, এইকাৰণে এতিয়া বিল আনিবলগীয়া হৈছে। কারণ তেওঁলোকে কেতিয়াওতো ভাবা নাই তেওঁলোকে যে মানে বিদেশত সোমাইছে বুলি। তেওঁলোকে যদি বিদেশত আহা বুলি ভাবিলেহেঁতেন, তেওঁলোকে যদি অসম বা ভারতবর্ষ যদি বিদেশ বুলি ভাবিলেহেঁতেন, তেতিয়া তেওঁলোকেও সেই বাংলাদেশী মুসলমানৰ নিচিনা কাগজ গোটালেহেঁতেন। কিন্তু তেওঁলোকে কাগজ এইকাৰণে গোটোৱা নাই কাৰণ তেওঁলোকে এইটো মাতৃভূমি বুলি ভাবে, তেওঁলোকৰ নিজৰ জন্মভূমি, তেওঁলোকৰ নিজৰ পূজ্যস্থল বুলি ভাবে, এইকাৰণে তেওঁলোকে কাগজ গোটোৱা নাই। আৰু আজি এইকাৰণে তেওঁলোকৰ কাৰণে কোনো আইন নাই। আৰু মই কৈ আছোঁ যে ছেকুলাৰিজম, যিটো ধৰ্মনিৰপেক্ষৰ কথা আমি কওঁ, আজি সেইটো সঁচাকেই অভিশাপ হৈ গৈছে সেইসকল মানুহৰ কাৰণে যিসকল দেশৰ কাৰণে প্ৰাণ দিছিলে, দেশৰ কাৰণে মানে তেওঁলোকে ত্যাগ কৰিছিল। কোনসকল? এই হিন্দুসকল, তেওঁলোকৰ কাৰণে অভিশাপ হৈ গৈছে। মুছলমানে দেশৰ বাবে প্ৰাণ দিয়া নাই? মুছলমানেতো দেশ লৈ গ'ল। মুছলমানে প্ৰাণ দিয়া নাই? প্ৰাণ দিছে, কিন্তু প্ৰাণ দিয়াৰ লগে লগেতো দেশ বিভাজন কৰি লৈ গৈছে। অতনু ডাঙৰীয়া, আপুনি কিয় পাহৰি আছে, তেওঁলোকে দেশ লৈ গৈছে এটা। তেওঁলোকে ইষ্ট পাকিস্তান, ৱেষ্ট পাকিস্তান লৈ গৈছে। কিহৰ কাৰণে লৈ গৈছিল? তেওঁলোকেতো ভাৰতত থাকিব পাৰিলেহেঁতেন, কিয় ভাৰতত থকা নাই? আমিতো কেতিয়াও কোৱা নাই আপোনালোকে ধৰ্মৰ ভিত্তিত আপোনালোকে দেশ বনাই লওক। আপোনালোকে ইষ্ট পাকিস্তান কিয় বনাইছিলে? আপোনালোকে ৱেষ্ট পাকিস্তান কিয় বনাইছিলে? থাকিব লাগিছিল আমাৰ লগত। আমিতো যেনেকৈ এতিয়াও আপোনালোকক ৰাখিছোঁ, তেনেকৈ তেতিয়াও আৰু বেছিকৈ ৰাখিলোহেঁতেন। শিলাজিতৰ লগত আৰু বহু কথা পাতিম, আৰু বহু কথা শিলাজিতক দেখুৱাবলগীয়া আছে, আৰু ভিডিঅ' বহুত আছে, কিন্তু আমি এইখিনিতে ল'ম এটা সৰু বাণিজ্যিক বিৰতি। বহুত মুছলিম মানুহৰ নাম হয়তো NRCত অন্তৰ্ভুক্ত হ'ব। জাজ বুলি ক'ব পাৰে, বিচাৰক বুলি ক'ব পাৰে। যিটো ঘটনা ঘটিল সঁচাকৈ এইটো এটা ছাৰপ্ৰাইজ। স্পষ্টবাক অনুষ্ঠানত আমাৰ লগত লাইভত আছে, পোনপটীয়াকৈ আমাৰ ষ্টুডিঅ'ত বহি আছে ৰাজ্যখনৰ অতি বিতৰ্কিত বিধায়ক, 126জন বিধায়কৰ ভিতৰত আটাইতকৈ বিতৰ্কিত বিধায়ক ৰূপে পৰিচিত হোজাই সমষ্টিৰ বিজেপি বিধায়ক শিলাদিত্য দেৱ। বহুত মুছলিম মানুহৰ নাম হয়তো NRCত অন্তৰ্ভুক্ত হ'ব। জাজ বুলি ক'ব পাৰে, বিচাৰক বুলি ক'ব পাৰে। যিটো ঘটনা ঘটিল সঁচাকৈ এইটো এটা ছাৰপ্ৰাইজ। শিলাজিততে বহুতে আপোনাক এতিয়া অসমৰ প্ৰবীণ টুকাৰীয়া বুলি কয়। প্ৰবীণ টুকাৰীয়াই যেনেকৈ বিতৰ্কিত মন্তব্য কৰে, শিলাদিত্যই বিতৰ্কিত মন্তব্য কৰে, কিন্তু প্ৰবীণ টুকাৰীয়া এনেকুৱা অৱস্থা হৈছিল যে বেছি ক'বলৈ গৈ, বেছি বিজেপি ক'বলৈ, বেছি হিন্দুত্ব ক'বলৈ গৈ লাষ্টত তেওঁ জেড কেটাগৰী নিৰাপত্তাৰ মাজৰ পৰা তেওঁ প্ৰাণৰ ভয়ত পলাবলগীয়া হৈছিল। অটত গৈ এটা সময়ত তেওঁ চুগাৰ বাঢ়ি গৈ তেওঁ পৰি যাবলগীয়া অৱস্থা হৈছিল। সেইটো বেছি উগ্ৰতা দেখুওৱাৰ কাৰণে তেওঁ এনেকুৱা অৱস্থা হৈছিল নেকি যে সেই আপুনি নিজকে টুকাৰীয়া বুলি ভাবে নেকি? মই কারো লগত মই নিজৰ কম্পেৰিজন নকৰো, মোৰ মনৰ কথাখিনি মই কওঁ, আৰু তাৰপৰা কোনে কেনেকুৱা ভাবে সেইটো মই চিন্তা নকৰোঁ। এতিয়া মই দেখি আছোঁ যে আপোনাৰ স্ক্ৰলত আছে, বহুত মানুহে কমেণ্ট কৰি আছে মোৰ বিষয়ে, কিন্তু ইণ্টাৰেষ্টিংলি হ'ল কি, মেক্সিমাম মুছলিম মানুহে বেয়া কমেণ্ট কৰি আছে। তাৰকাৰণে আপুনি মেছেজটো ক্লিয়াৰ পাই গ'ল যে কোনে মোক বেয়া পাই আছে। মই আচল কথাটো কিয় কৈছোঁ, এতিয়া ইয়াতে কোনোবা লিখিছে, মুছলিম মানুহ এজন লিখিছে যে শিলাদিত্য প্ৰথম অসমীয়া নে হিন্দু। মই ক'ব বিচাৰিছোঁ, মই প্ৰথম হিন্দু যেনেকৈ তেওঁ প্ৰথম মুছলিম। কাৰণ মুছলিম ধৰ্মত এটা শিকায় যে তেওঁলোকে ইউনিভাৰ্চেল ৰিলিজন, তেওঁলোকে প্ৰথম মুছলিম, তাৰপিছত সেই ৰাজ্যৰ ভাষাটো গ্ৰহণ কৰে। আজি ইয়াৰ মুছলমান মানুহ যদি আপোনাৰ বিহাৰত গুচি যায়, তেওঁ নিজৰ পৰিচয় তেতিয়া বিহাৰী দিব। বিহাৰৰ পৰা যদি তেতিয়া যদি মহাৰাষ্ট্ৰত গুচি যায়, তেতিয়া মাৰাঠী বুলি পৰিচয় দিব, কিন্তু তেওঁ মুছলমান পৰিচয়টো কিন্তু থাকি যাব, ঠিক আছে নাই? এতিয়া কথাটো হৈছে কি, হিন্দুৰ একেই কথা হ'ব। হিন্দু, কিন্তু হিন্দু আমি নকওঁ, আমি নিজৰ পৰিচয় আগতে বঙালী বুলি দিওঁ, আমি নিজৰ পৰিচয় অসমীয়া বুলি দিওঁ, আমি নিজৰ পৰিচয় মাৰাঠী বুলি দিওঁ। আমি ভাৰতীয় যেতিয়া প্ৰথম আমাৰ চিনাকি যেতিয়া আমাৰ হিন্দু বুলি দিম, তেতিয়া আমাৰ ভাৰত শক্তিশালী হ'ব। এতিয়া কালি যেতিয়া প্ৰশ্ন কৰিলে অতুল ভূঞা, আপুনি ক'ল মই অসমীয়া, মইতো হিন্দু বুলি প্ৰথমতে লাগো, সেইটোৱেতো প্ৰব্লেম। এই দেশৰ দুৰ্ভাগ্য সেইটোৱে, আমি ক'ব লাগিব হিন্দু। প্ৰথম মই কম যে মই ভাৰতীয় মানে হিন্দু, আৰু তাৰপিছতে মই কম মই অসমীয়া। এতিয়া মোৰ যেতিয়া মই যেতিয়া দিল্লীত যাম, দিল্লীত যেতিয়া যাম তেতিয়া মই কম অসমীয়া, কাৰণ মই অসমৰ। আৰু যেতিয়া মই লণ্ডনত যাম তেতিয়া মই কম ভাৰতীয়, ঠিক
ঠিক আছে না আর কিন্তু আমি কিন্তু মুসলমান জনে কি ভারত পাকিস্তান ভারত লন্ডন গলে কইব যে আমি মুসলমান হ্যাঁ মুসলিম বলি কই না মই মুসলিম কিন্তু মই ভারতীয় বলি কব না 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 নকয় কিয় নকব মই মুসলিম বলি কব আই শাহরুখ খান যে শাহরুখ খান ভারতীয় বলি নকয় কি মুসলিম খান বলি যেটা কব ন্যাচারালি মুসলিম বলি তো কব নিশ্চয় কিন্তু তার ভারতীয় মানুষ আর তেতিয়া হে জুতা খোলাই পলে ভালকে সার্চ করে ভারতীয় মানুষ হয় না না হয় তথাপি তো ভারতীয় মানুষ যুন মুসলমান মানুষ যেটা ইন্ডিয়ার পর আমেরিকা বা লন্ডন যায় ভালকে চেক করি লয় কিয় করে ওয়াই ইমান ডাউটত কিয় রাখে কন্ট্রাক্ট বাদিবল কার্যকলাপ তেল বুঝাইতা আছিল হয় এক্স্যাক্টলি এই কারণে কিন্তু আমি আমার নিজৰ পৰিচয়টো হিন্দু বুলি নিদিও কিন্তু আমি এটা দিব লাগে মই ভাবো যে দিব লাগে আর মই দি পেলাই একটু গৌরব ফিল করো যে হয় মই হিন্দু আর হিন্দু বুলি আজি আমি সকলো মুসলমানৰ লগত থাকিব বাস কৰিব পাৰিছো ভাৰতবৰ্ষক আমি সেকুলার ৰাখিব পাৰিছো যেতিয়া মই নিজক কম যে মই মানে হিন্দু নহয় আর মই যদি উগ্র হিন্দুত্ব করো তেতিয়াহলে তেহি মুসলমান থাকিব নোৱাৰিব এই কারণে আমি এটাও মাইল্ড লিবারেল সেই কারণে আমার দেশ এটাও সেকুলার এটা আপনি যেটা গোটে সব অসমিয়া কই দিব মই হিন্দু এয়া মুসলমান এটা ভেদাভেদ নহব তো আমি বঙালি আর অসমিয়া কলে ভেদাভেদ নহয় বঙালি অসমিয়া লোক আমি কো ভেদাভেদ হইছে অসমত আরে হইছে মুসলমান সকলে এইটুকু করে আছে এইটা এজেন্ডা হয় আপনি ভাবে এটা আপনি শিলা পাথার কাণ্ড আপনি নগাঁও কাণ্ড বেশিরভাগ আন্দোলনকারী তো সব বাংলাদেশের মুসলমানই আছিল লুঙ্গি আর টুপি এরি পেলায় জিন্স আর টি শার্ট পিনি পেলায় লাগি গেল শিলাপথার কাণ্ড আপনি সুবোধ বিশ্বাসক সমর্থন জানাইছে সব সুবোধ বিশ্বাসক আমি সমর্থন জানা নাই কিন্তু আপনি পুরো কাহিনীটা জানিব লাগবে যে কি প্রকারে হল তাতে একটা ডাঙর ষড়যন্ত্র আসলে টু ডিস্টেবিলাইজ দ্য এন্টায়ার সিস্টেম আর সেই তাতে মহড়া বনালে বহুতক আর এইটা এনকোয়ারি হলে আসল রিপোর্ট বলে যাবে সেই মিটিং খন হইছিল কার সেই মিটিং খন হইছিল যে হিন্দু শরণার্থী মিটিং হইছিল তার মুসলমান গর্ব আইলে না না হিন্দু শরণার্থীর আসলে কিন্তু হিন্দু গাটাতে প্রেজেন্ট থাকিলে যে শরণার্থী হয়ে গেল এটাও নহয় তাতে হিন্দু মানুষ সমর্থক হব পারে যে যখন বহু বছর ধরে অসমত আছে আপনি আজি বাংলাদেশী মুসলমান সকলের কাগজ বনোয়ার কারণে কিন্তু বহু হিন্দু মানুষ আন্ডার টেবিল পয়সা লই পেলায় কাগজ বনাই দিছে কিন্তু হিন্দু মানুষ মানে তেওঁলোকে সিটিজেনশিপ পাব লাগে বলি যদি কিছু হিন্দু সমর্থক যখন নাগরিক যদি গৈছে সেইটো কিহৰ অপরাধ হল কারণ তেওঁলোকে এইটো ভূমির পৰা গৈছে কার কথা আপনি সুবোধ বিশ্বাসে তার আন্দোলন করার কারণে কোনো আপত্তি করেন প্রশ্ন হয়েছে সুবোধ বিশ্বাসে কিয় শিলগুটি নিক্ষেপ করে আসু কাজ সেইটো এটা এনকোয়ারি রিপোর্ট আহিব নহয় সেইটো আসল আসল আর নকল কথা তো আহি যাব ডাঙৰ ঘটনা হল নগাঁত এখন ট্রেক্টরের ঘটনাক লৈ কেজনমান আত্মসমর্পণকারী আলফাক আপনার মানুষ প্রহার করলে সেই মানুষ বেঙ্গলী মানুষ বলে রহাত বেঙ্গলী কোয়া হল কই যাওয়ার জাজমেন্ট দিয়া হল সেই জাজমেন্টের এগেস্ট আপনি মাত মাতছিল জাজর বিরুদ্ধে শিলাদিত্য কি কৈছিল আমি দেখাব বিচারিছো সেই জাজমেন্টের পিছত নগাঁও কাণ্ডের পিছত শাসনের সময়তো বোধটো এনেকুৱা ধরনের ডিসক্রিমিনেশন হওয়া নাই ভারতীয় নাগরিকর উপর মই ভাবো আজি কিছু সংখ্যক আপনি জাজ বুলি কব পারে বিচারক বুলি কব পারে কোনটো কলে আপনার হতি কব মই নাজানো কিন্তু তেওঁলোকে কিন্তু ডিসক্রিমিনেট করেছে তাহলে ভারতীয় সংবিধানের উদ্ধত গৈ কিছুমান কাম করব বিচাৰিছে তেওঁলোকৰ নিজৰ এজেন্ডা পূৰণ কৰিব আপুনি সেই কেসটোত নগাঁও কেসটোত যিকেইজন ব্যক্তিয়ে অসমীয়া আত্মসমৰ্পণকাৰী নিৰস্ত্ৰ লোককেইজন মারপিট কৰিছে তেওঁলোকৰ সমৰ্থন জনাবলৈ জাজৰ ৰায়ো ভুল হ'ব পাৰে বুলি আপুনি মন্তব্য কৰিছিল আমি তো জাজৰটো দেখা পাইছোঁ সুপ্ৰিম কোৰ্টত অলপতে কি হৈ গ'ল তেই কাৰণে তেওঁলোকতো মানুহ তেওঁলোকতো তেজ আৰু মাংসৰে মানুহ হয় নে নাই তেই কাৰণে সব বস্তু যে কাৰণ আপুনি ইমানে উগ্ৰ বঙালী ৰাজনীতি খেলিলে যে আত্মসমৰ্পণকাৰী কেজন নিৰস্ত্ৰ লোকক তেওঁলোকে প্ৰহাৰ কৰিলে আমি চিচিটিভি ফুটেজ দেখিলো জাজমেণ্ট দিলে সেই জাজমেণ্ট আপুনি এইটো বঙালী অসমীয়া নকৰিব কাৰণ ইয়াতে বঙালী অসমীয়া নাছিলে কাৰণ তাতে যি হল পাৰ্টনাৰ চাৰিজন পাৰ্টনাৰ তাতে আপোনাৰ অসমীয়া আপোনাৰ তিনিজন আৰু বঙালী এজন তেই কাৰণে সেই বিজনেছ যিটো আলোচনাত আছিল সেইটোৰ খিনি এজন বঙালী মানুহ নহয় কিন্তু এইটো বঙালী আৰু অসমীয়াৰ মাজত ডাইভার্ট করা হল আর সেই এজেন্ডাত আসলে মুসলিম কিছু সংগঠন আর বাংলাদেশী মানে মুসলমান মানুষ কিছু সুমাই গে সেই একটা কালার দি দিলে গোটেই অসমত যে বঙালী অসমের মাজ কাজিয়া হয়ে গেল আপনি তাহলে আপনি যেটা রহাত যেটা ঘটনাটা হল যেটা আন্দোলন শিলগুটি দলিয়ালে কোনে দলাইছে কোরপরা মানুষবিলা আহিলে সব সামগ্রীর পর আসছিল আর ব্রহ্মপুরের পর আসছিল সকলে জানে এই লুঙ্গি টুপি এৰি পেলাই জিন্স আর টি শার্ট পিনি শিলগুটি দলিয়া আসলে কোনখিনি মানুষ আসলে যিজন মানুষ বলতে রহার নাগরিক আসিল এইটোতো চাই থাকোঁতে ঢুকালে কিন্তু কামটো কৰি গ'ল কোনে চব বাংলাদেশী মুছলমানবিলাকে কাম কৰি গ'ল আপুনি কিয় ক'ব বিচাৰিছে ৰহাৰ আপুনি ৰহাৰ শিলাদিত্য আপুনি এজন ৰেছপঞ্চিবল বিধায়ক আপুনি ডাঙৰ কথা কৈছে এই বিষয়টোৰ লগত ৰহাৰ যা নাগৰিকৰ নিজৰ আৱেগ অনুভূতি জড়িত আছে তেওঁলোকৰ হাতৰ পৰা এইমছখন বিচাৰিছিল গুচি গ'ল চাংচাইলৈ গুচি গ'ল ৰাজেন মই ৰহাৰ মানে এই আপোনাৰ কি বুলি কয় নগাঁৱৰ ঘটনাৰ যিটো কৈ আছোঁ মই ৰহাৰ কথাটো কোৱা নাই মানে নগাঁৱৰ যিটো কাণ্ড তাতেতো এণ্টায়াৰ মুভমেণ্টটো তেওঁলোকে চলাই দিলে আৰু ইভেন এইমছৰ কথাটো এইমছতো আপুনি দেখা পাইছে
তাতেতো পুরা আমি লুঙ্গি টুপিয়ে দেখা পাইছিল। লুঙ্গি টুপি মানে থাকলে রহাত কি লুঙ্গি টুপি পিঠা মানে লয় বলি না না না, কিন্তু কথাটো হল তেওঁলোকে আন্দোলনটো কৰিছে, আমিও তো বিচাৰিছিল যে আমাৰ রহাত হব লাগে বলি, কারণ মোৰ হজাই পৰা আৰু উছৰ ঠলে হেতেন সেটা এটা বেলেগ কথা। কিন্তু আপুনি চাব যে এজিটেশনটো কোনে কৰে, এজিটেশনটো কিয় কৰে, তেওঁলোকৰ এজেন্ডাটো কি, তেওঁলোকে সদায় উতাল কৰি ৰাখিব বিচাৰে অসমত কিয়, বিকজ এন আর সি আহি আছে। আপুনি চাব যেতিয়া যেতিয়া সেন্সাস আহে তেতিয়া তেতিয়া অসমত উতাল হৈ যায়, কিয় তেতিয়া তেতিয়া কাজিয়া হৈ যায়, কিয়, কারণ তেওঁলোকে ডাইভার্ট কৰিব বিচাৰে, সেন্সাসৰ সময়তো ডাইভার্ট কৰিব বিচাৰে, আপোনাৰ এন আর সির সময়তো ডাইভার্ট কৰিব বিচাৰিলে। যেতিয়া পাইলট প্ৰজেক্ট আহিল আপোনাৰ বৰপেটাত কিয় কাজিয়া লাগি গ'ল, কিয় ফায়াৰিং হ'ল আৰু দুজন মানুহৰ মৃত্যু হ'ল, কোনে কৰিছিল সেই সময়ত, এটা আমাৰ হিন্দু বঙালী অঞ্চলততো কোনো এই ধৰণৰ কাম হোৱা নাই। আৰু এটা কথা, আজি থ্ৰেট ফেক্টৰটো কোন, বাংলাদেশী মুছলমান নে বাংলাদেশী হিন্দু? বাংলাদেশী হিন্দু যদি ইয়াতে আছে কিমান সংখ্যক আছে, আৰু তেওঁলোকে কি কিবা এজেণ্ডা পলিটিকেল এজেণ্ডা লৈছেনে? তেওঁলোকেতো বরঞ্চ কব গেলে যে অসমীয়া মেইন ষ্ট্ৰীমৰ লগত মিলি গৈছে, তেওঁলোকৰ লৰা ছোৱালী অসমীয়া মিডিয়ামত পঢ়িছে, কেইটা বাংলা স্কুল আছে মোক কওক, আপুনি যদি পল্টন বজাৰ বাঙালী মিডিয়ামৰ স্কুলত যায় তাতে আপুনি মানুহ বিচাৰি নাপাব বাঙালী মিডিয়ামৰ। কিন্তু মাদ্ৰাছা, আপুনি মাদ্ৰাছাৰ কথা কওকচোন, এই যে আমি মই দেখিছোঁ আপোনাৰ স্কুলত বহু মুছলিম মানুহ বহু ধৰণৰ কমেণ্ট কৰি আছে যে বাঙালী মিডিয়াম স্কুলৰ কথা কৈছে, মোক মাদ্ৰাছা কিমান হৈছে অসমত আৰু বেআইনীভাৱে মাদ্ৰাছা কিমান হৈছে, আৰু ইমান মাদ্ৰাছা হোৱাৰ কাৰণটো কি, তেওঁলোকে কি আমাৰ চৰকাৰী স্কুলত পঢ়িব নোৱাৰে? আপুনি কৈছে যে তাত পাৰ্চেণ্টেজ বৃদ্ধি পাইছে, মুছলমানৰ পাৰ্চেণ্টেজ বৃদ্ধি পাইছে, গতিকে তেওঁলোকে বিশেষকৈ নাৰী মহিলা সমাজ কৈছে, তেওঁলোকৰ কি অধিকাৰ আছে যে মাদ্ৰাছাৰ বৃদ্ধি পাব আৰু মানে বঙালী মানুহ মানে বাংলা স্কুলত পঢ়িব নোৱাৰিব? কিন্তু বাঙালী মিডিয়াম স্কুলটো হোৱা নাই, বাঙালী মিডিয়াম স্কুলটো বন্ধ হৈ আছে, বাঙালী ল'ৰা ছোৱালীবিলাকতো অসমীয়া মিডিয়ামত পঢ়ি আছে, নাই যোৱা বাঙালী মিডিয়াম, ইংৰাজী মাধ্যমত আহক, ইংলিছতো অসমীয়া, শুনক, অসমীয়া মাধ্যমো গৈ আছে ইংৰাজী মাধ্যমত, মই সেইটো কোৱা নাই, ঠিক আছে, লোকে বোলে বাঙালী মাধ্যম বহি যোৱাৰ মানে এইটো আমাৰ অসমীয়া মাধ্যমৰ অৱনতি ঘটিছে, কিন্তু মাদ্ৰাছাটো কমা নাই না, হাজাৰ হাজাৰ মাদ্ৰাছা আছে, মাদ্ৰাছা কমা নাই, তেওঁলোকৰ অপচন নাই, তেওঁ কোনো অপচন নাই, ওচৰত এখন স্কুল নাই, ওচৰত এখন স্কুল নাই, আমাৰতো মেক্সিমাম অসমত মেক্সিমাম টিচাৰ এজিপিৰ সময়ত আৰু কংগ্ৰেছৰ সময়ত মেক্সিমাম মুছলিম টিচাৰে এপইণ্টমেণ্ট পালে, ইয়াৰ পৰা ধুবুৰীলৈকে যিমানকৈ সংখ্যালঘু অধিকৃত অঞ্চল আছে তাত কিন্তু এখনো বাংলা মাধ্যমৰ স্কুল নাই, অৰ্থাৎ তেওঁলোকৰ ল'ৰা ছোৱালী হয় মাদ্ৰাছাত পঢ়িছে নহ'লে অসমীয়া মাধ্যমত পঢ়িছে, সেইটো এটা এজেণ্ডা। তেওঁলোকে মই আগতেও কৈছোঁ, ডিঙিত গামোচা মুখত অসমীয়া, সেইটো কি ধৰণৰ অসমীয়া যে তেওঁলোকে সত্ৰৰ মাটি বেদখল কৰে? আজি সত্ৰৰ মাটি বেদখল কোনে কৰিছে? হাজাৰ হাজাৰ সত্ৰৰ মাটি বেদখল হৈছে, মন্দিৰৰ মাটি বেদখল হৈছে, কোনে কৰিছে? বঙালী হিন্দুসকলে কৰিছেনে? কৰিছেতো আপোনাৰ সেই মাদ্ৰাছাত পঢ়া, সেই মাদ্ৰাছাত কিয় আপোনালোকে বন্ধ কৰিব পৰা নাই আপোনাৰ নিজৰ চৰকাৰ, সেইটোতো আৰম্ভ হৈছে, তাৰ প্ৰক্ৰিয়া আছে, সকলো কাম যি হওক, যিটো কাম ষাঠি বছৰত তেওঁলোকে মানে সহযোগ পাই আহিছে, সেই ষাঠি বছৰৰ কামখিনি আপুনি যদি ভাবিছে পাঁচ বছৰত কমপ্লিট হ'ব, সেইটোতো কেতিয়াও সম্ভৱ নহয়, আৰু সেইটো কমপ্লিট কৰিবৰ কাৰণে আপোনাৰ সেই মেণ্ডেটটো লাগিব, সেই এজেণ্ডাটো তেনেকুৱা লাগিব, আৰু মানুহৰ ছাপৰ্টো লাগিব। আমাৰ মানুহ হিন্দু মানুহটো ফেচবুক চলাব নাজানে, আপুনি যদি মই ফেচবুকত এটা আপলোড দিওঁ মোক গালি পৰা মানুহ কমচে কম আপুনি এশটা পাব যিসকল মুছলিম, আৰু ছাপৰ্ট কৰা মানুহ দুজন পাব যি হিন্দু, ছাপৰ্ট এইকাৰণে নকৰিব পাৰে তেওঁলোকে গম পাইছে অপ্ৰয়োজনীয় এজেণ্ডা, এনেকুৱা হ'ব পাৰে, এইটো হ'বই নোৱাৰে, এইটো এটা ফেচবুক জিহাদ চলি আছে অসমত বা ভাৰতবৰ্ষত, যে তেওঁলোকৰ এটা এজেণ্ডা বেচিছত তেওঁলোকে ফেক। আৰু এটা কথা কওঁ, কিছুমান হিন্দু মানুহক দি পেলাই গালিও পৰায়, কিয় পৰায়, পাছত আমি যেতিয়া চেক কৰোঁ সেইবিলাক চব ফেক একাউণ্ট, মোক থ্ৰেট দিছে যে মোক মানে প্ৰাণেৰে হত্যা কৰিব, কাক দি হত্যা কৰাব, প্ৰথম লিখিছে আলফা দি কৰিব, তাৰপিছত আৰু এটা মেছেজ পালোঁ কি যে এন ডি এফ বি দি কৰাব, আৰু কোনে পোষ্ট কৰিছে, কোনোবা অসমীয়া ল'ৰা, মই যেতিয়া এফ আই আৰ কৰিলোঁ যেতিয়া আমি গম পালোঁ যে এইটো অসমীয়া ল'ৰা নহয় মুছলিম ল'ৰা, ক'ৰ পৰা, ধুবুৰীৰ পৰা, এইবিলাক বাংলাদেশী মুছলমানৰ কাম হ'ব। শিলাদিত্য সৈতে আৰু কথা সুধিম, কিন্তু এটা প্ৰশ্ন ভিউৱাৰ্ছে মেছেজ কৰি দিছে, শিলাদিত্য আচলতে কোন মাধ্যমত পৰিছিল, অসমীয়া বঙালী নে ইংৰাজী মাধ্যম? চাওক, মোৰ দেউতা ষ্টেট বেংকত কাম কৰিছিলে আৰু মই বেছিভাগ সময় বাহিৰে বাহিৰে পঢ়া শুনা কৰিছোঁ, এতিয়া যদি মই মেঘালয়ত যাওঁ তাতে মোৰ ইংলিছত পঢ়িব লাগিব, যদি মই অৰুণাচল প্ৰদেশত যাওঁ তাতে মোৰ আকৌ ইংলিছত পঢ়িব লাগিব, নেচাৰেলি ইংলিছ মিডিয়ামত পঢ়িছোঁ, ঠিক আছে, সেইটো ক্লিয়াৰ কৰিছে। আমি এইখিনিতে ল'ব লাগিব এটা সৰু বাণিজ্যিক বিৰতি, বাণিজ্যিক বিৰতিৰ পিছত শিলাদিত্য সুধিম যে শিলাদিত্যই শংকৰ আজানৰ দেশ বুলি ক'লে এইখন খুব বেয়া পায়, অসম শংকৰ আজানৰ দেশ বুলি আমি গৌৰৱবোধ কৰোঁ, কিন্তু শিলাদিত্যই বোধহয় লজ্জাবোধ কৰে, শিলাদিত্য সেই প্ৰশ্ন আমি সুধিম, আৰু লগতে কেইবাজনো শীৰ্ষস্থানীয় নেতা যিসকল নেতাই শিলাদিত্যৰ এই বক্তব্যক উন্মাদৰ বক্তব্য বুলি কৈছে, তেওঁ মানসিকভাৱে বিকাৰগ্ৰস্ত বুলি কৈছে, সেই বক্তব্যৰ দেখুৱাম আৰু তাৰ প্ৰশ্নোত্তৰ বিচাৰিম শিলাদিত্যৰ পৰা। এইখিনিতে ল'ম বাণিজ্যিক বিৰতি। বহুত মুছলিম মানুহৰ নাম হয়তো এন আর সিত অন্তর্ভুক্ত হব, জাজ বুলি কব পারে, বিচারক বুলি কব পারে, যেটা ঘটনা ঘটিল সচাক এটা সারপ্রাইজ।
স্পষ্টভাৱে অনুষ্ঠানত আজি আমাৰ লগত ষ্টুডিঅ'ত লাইভ টেলিকাষ্টত আছে এই মুহূৰ্তত অসমৰ 126জন বিধায়কৰ ভিতৰত আটাইতকৈ বিতৰ্কিত বিধায়ক হুদয় সমষ্টিৰ বিধায়ক শিলাদিত্য ইতিমধ্যে বহু বিতৰ্কিত কথা আমাৰ ওচৰত আগবঢ়াইছে আৰু কিছু বিতৰ্কিত কথা তেওঁৰ পৰা জানিব বিচাৰিম তেওঁৰ নিজৰ পুনৰদৰে এয়া শিলাদিত্যৰ নিজস্ব ভাষ্য সেই ভাষ্যৰ সৈতে আমি জড়িত নহয় তেওঁৰ যি বক্তব্য সেই বক্তব্য আমি সম্প্ৰচাৰ কৰাৰ ব্যৱস্থা কৰিছোঁ আমাৰ ষ্টুডিঅ'ত আছে শিলাদিত্য লাইভ বহুত মুছলিম মানুহৰ নাম হয়তো NRCত অন্তৰ্ভুক্ত হ'ব জাজ বুলি ক'ব পাৰে বিচাৰক বুলি ক'ব পাৰে যিটো ঘটনা ঘটিল সঁচাকৈ এইটো এটা ছাৰপ্ৰাইজ শিলাদিত্য অতীজৰ পৰা আমি এটা কথা কৈ আছিলোঁ যে এইখন অসমক লৈ আমি গৰ্ব কৰিছিলোঁ এইখন অসম শংকৰ আজানৰ অসম যিখন অসমত ৰাতিপুৱা আমি নামঘৰত বৰগীত শুনো মছজিদৰ পৰা আজান নামাজ শুনো শংকৰ আজানৰ দেশ বুলি কওঁ কিন্তু শিলাদিত্যই শংকৰ আজানৰ দেশ বুলি ক'বলৈ বেয়া পায় ইয়াৰ কাৰণ মই সঁচাকৈ বেয়া পাওঁ বেয়া এইকাৰণে পাওঁ যে আজান পীৰৰ নাম ল'লে মই বেয়া নাপাওঁ এক মিনিট মই সুধিছোঁ শংকৰ আজানৰ বুলি ক'লে বেয়া পায় দীনদয়াল উপাধ্যায় বুলি ক'লে ভাল পায় নেকি নাই নাই আপুনি শংকৰদেৱৰ লগত আপুনি শংকৰদেৱক ভাল পায় নে শংকৰ আজানৰ দেশ বুলি ক'লে ভাল পায় মই শংকৰ মাধৱৰ দেশ বুলি ভাল পাওঁ শংকৰ আজানৰ ক'লে বেয়া নাপায় মানে বেয়া পাওঁ কিয় বেয়া পায় কাৰণ শুনক শংকৰদেৱ কোন আছিলে আৰু আজান পীৰ বা আজান ফকীৰ বা তেওঁৰ আচল নাম আছিলে আপোনাৰ শ্বাহ মিৰণ তেওঁ কোন আছিলে আপোনাৰ শংকৰদেৱ যদি আপুনি কম্পেয়াৰ কৰে আপুনি গুৰু নানকৰ লগত কম্পেয়াৰ কৰক আপুনি আপোনাৰ চৈতন্য মহাপ্ৰভুৰ লগত কম্পেয়াৰ কৰক দয়ানন্দ সৰস্বতীৰ লগত কম্পেয়াৰ কৰক কিন্তু আপুনি আজান পীৰৰ লগত কেনেকৈ কৰিব আজান পীৰ কোন আছিলে আজান পীৰ আপোনাৰ ইৰাকৰ পৰা 1630ত আহিছিল মানে 200 বছৰ পাছত মানে শংকৰদেৱৰ জন্মৰ 200 বছৰ পাছত আহিছিলে শংকৰদেৱ অসমীয়াৰ মানুহক তেওঁ এটা সংস্কৃতি এটা কালচাৰ এটা আপোনাৰ ইনষ্টিটিউচন দি গৈছে আৰু সেই ইনষ্টিটিউচনটো বৰঞ্চ বেয়া কৰাৰ কাৰণে আপোনাৰ আজান পীৰ আহিছিলে বেয়া কৰিছিল নেচাৰেলি তেওঁ গোটেই অসমীয়াৰ মানুহক শংকৰী মানে মানে এই ধৰ্মটো ইয়ে কৰিছিলে কিন্তু তাৰ পৰা আঁতৰি কোনে লৈ গ'ল তেওঁ বৰগীতৰ নিচিনা আপুনি কি জিকিৰ তেওঁ জিকিৰ বনালে তাৰমানে জিকিৰ কনভাৰ্টহে কৰিলে আমাৰ অসমত মানে গোটেই ভাৰতবৰ্ষত যেতিয়া মোগল আহিল ৰজাবিলাকক হেৰাই পেলাই বনাই পেলাই আমি বৰগীতৰ পৰা আঁতৰি গ'লো আমাৰ মানুহবিলাক কনভাৰ্ট হৈ গ'ল শিৱসাগৰত গৈছিলে শিৱসাগৰত গৈ পেলাই তেওঁ আহোম ছোৱালী বিয়া পাতিলে বিয়া পতাৰ পাছত কনভাৰ্ট কৰিলে তাৰপাছত বহুত মানুহ তাতে কনভাৰ্ট হ'ল কনভাৰ্ট হোৱাৰ পাছত মই এইটো কোৱা নাই যে কোনোবা কনভাৰ্ট হ'ব নোৱাৰে কাৰোবাৰ যদি ইচ্ছাকৃতভাৱে কনভাৰ্ট হৈছে মোৰ ক'বলৈ একো নাই কিন্তু এইটো পাহৰিব নোৱাৰিব যেতিয়া আমাৰ 1946ত জেনেৰেল ইলেকশ্যন হৈছিল মানে মানে চাবৰ কাৰণে যে ইষ্ট পাকিস্তানত যাব নে ৱেষ্ট পাকিস্তানত যাব তেতিয়া শিৱসাগৰ ছিটো কিন্তু মুছলিম লীগ জিকিছিলে 1946ত তাৰমানে তেওঁলোকে বিচাৰিছিল যে ইষ্ট পাকিস্তানত গুচি যাব বুলি সেইকাৰণে শংকৰ মানে আপুনি আজান পীৰ অহাৰ পাছত আমাৰ কি আমি পালোঁ আমি কি গুণ পালোঁ আৰু ছেকেণ্ড হৈছে কি আজান পীৰে আজান পীৰে তেওঁ কনভাৰ্টহে কৰিলে আমাক নেকি আজান কাক কনভাৰ্ট কৰিলে হিন্দুকটো আজান পীৰে কনভাৰ্ট কৰা নাই হিন্দুক কৰিছে কনভাৰ্ট হিন্দুক কৰিলে মুছলিমলৈ কনভাৰ্ট কৰিলে মুছলিমত কনভাৰ্ট কৰিলে ছোৱালী বিয়া কৰিলে এজন নহয় তাৰপাছততো মুছলিম বহুত বনালে না কিন্তু সেই ৰ'ব ৰ'ব আপোনাৰ আহোম ৰজাই তেওঁ কণা কিয় কৰি দিছিলে আহোম ৰজাইতো শংকৰদেৱকো মাৰিবলৈ খেদিছিল কিন্তু তেওঁকতো কণা কৰি দিছিল আহোম ৰজাই শংকৰদেৱ শংকৰদেৱৰ হাত ভৰি কাটি দিলে শংকৰদেৱ যদি পলাই নাহিলে তেতিয়া আহোম ৰজাৰ পৰা আপুনি কিন্তু কথাটো হ'ল যে তেওঁলোকে সেই ইতিহাসটো জানি লওক যে আহোম ৰজাই শংকৰদেৱ হৈছে ভূমিপুত্ৰ শংকৰদেৱ হৈছে ভূমিপুত্ৰ আৰু আজান পীৰ হৈছে ইৰাকৰ পৰা বাগদাদৰ পৰা অহা এজন আহি পেলাই এখন জয় কৰিবলৈ অহা নাই অসমীয়া সংস্কৃতি জয় কৰিব অসমীয়া সভ্যতা কৰিব অহা নাই তেওঁ যিটো কাম মোগলে কৰিব পৰা নাই সেই কামটো তেওঁ কৰি দিলে আপুনি মোগলৰ লগত আজান ফকীৰক কাম কৰিব বিচাৰে মোগল আহি পেলাই আমাক কনভাৰ্ট কৰিলে গোটেই ভাৰতবৰ্ষত কিন্তু আহোম ৰজাই কি কৰিলে মোগলক আমি বাধা দিব পাৰিলোঁ মোগল আমাৰ অসমত আহিব নোৱাৰিলে কিন্তু আজান পীৰ অহাৰ পাছততো কনভাৰ্চনটো হৈ গ'ল আজান পীৰ আপুনি মোগলৰ ৰজাৰ লগত তুলনা কৰিব যে সেই মহান যিজন ব্যক্তি আহি পেলাই তেওঁ কি কৈছিল তেওঁ এনেকুৱা কৰিছিল আপোনালোকৰ নিচিনা হিন্দু মুছলমান তেওঁ ভাবিব আজান পীৰ নামটো কেনেকৈ পৰিল আজান পীৰ হিন্দু মুছলমান কৰিব বিচৰা নাছিল যিটো আপোনালোকে এতিয়া কৰিব বিচাৰিছে আজান পীৰৰ নাম কেনেকৈ আহিল কাৰণ তেতিয়া আমাৰ অসমীয়া মানুহ আজান কি বস্তু নাজানে তেওঁলোকে শিৱসাগৰত যেতিয়া দেখিছে এজন ব্যক্তিয়ে কিবা চিঞৰ বাখৰ কৰি আছে বুলি তেতিয়া সুধিছে এইটো কি আপুনি কি কৰে কয় এইটো আমাৰ আজান বুলি কয় তেতিয়া তেওঁৰ নামটো আজান দিলে আজান পীৰ বুলি তেওঁ গম পালে তেতিয়াই আমাৰ সেইখিনি অসমীয়া মানুহে গম পালে যে এই তেওঁ মানে আজান দিয়ে এইকাৰণে তেওঁৰ নাম আজান পৰি গ'ল তেতিয়া তাৰ আগতো মুছলমান কি বস্তু তেওঁলোকে মুছলিম কি বস্তু নাজানে তেওঁলোক সেইকাৰণে কনভাৰ্চন কৰাৰ কাৰণে আজান পীৰ আহিছিল আৰু কনভাৰ্ট কৰিছে তেওঁ
অসমীয়া মানুহক তেওঁ কনভাৰ্ট কৰিছে আৰু এইটো অস্বীকাৰ কৰিব নোৱাৰে। কিন্তু শংকৰদেৱটো মানে কনভাৰ্ট কৰা নাই নহয়, তেওঁতো নিজৰ ভূমিপুত্ৰ, কিন্তু তেওঁ এটা সংস্কৃতি, তেওঁ এটা কালচাৰ দিছে। যি দিনকাল আহিছে, বেছি কনভাৰ্চন আপোনাৰ মাজুলীত হৈ আছে। শিলাদিত্য নগৰীয়া যি দিনকাল হৈছে, আজি যদি শংকৰদেৱ থকাহেঁতেন আপোনালোকে তেওঁক ঘৰ শত্ৰু বুলি ক'লেহেঁতেন। কাৰণ শংকৰদেৱে মন্দিৰ বা মন্দিৰত হিন্দু মুছলমান সকলোৱে প্ৰৱেশ নিষিদ্ধ কৰা নাছিল, সকলোকে আহিব দিছিল। আজি আপোনালোকে সেইটো বিৰোধিতা কৰিলে মুছলমান কিয় আহিছে বুলি। নাই নাই, আপুনি চাওক, এতিয়া সেইটো এইটো এটা বেলেগ কথা। এতিয়া কথাটো হৈছে কি, তেওঁৰ আইডিঅলজি, আমাৰ হিন্দুত্বৰ হৈছে কি, যত মত তত পথ, যিমান মত আছে ইমান পথো আছে। সেইটো দিছ ইজ দ্য মানে সুইটনেছ অফ হিন্দুইজম। আমি কাউকে কিবা, আপুনি পূজা কৰিলেও হিন্দু, পূজা নকৰিলেও হিন্দু, কিন্তু আপুনি এইটো মুছলিম হ'ব নোৱাৰিব যদি আপুনি পাঁচবাৰ নামাজ নপঢ়ে। আপোনাৰতো কিছুমান ক্ৰাইটেৰিয়াটো ফুলফিল হ'ব লাগিব, তেতিয়াহে আপুনি মুছলিম। সেইকাৰণে হিন্দুত্বৰ ক্ষেত্ৰত বহুত গুৰুজনা জন্ম লৈছে। প্ৰত্যেকটা ৰাজ্যত এনেকুৱা মুছলমানো আছে যে হিন্দু ছোৱালী বিয়া পাতিছে কিন্তু তেওঁলোকৰ ঘৰত নামাজো পঢ়ে। আপুনি সংখ্যাত বহুত কম পাব, নিশ্চয় আপুনি হয়তো 0.001% হয়তো পাব পাৰে। এইটো এটা মানে এক্সাম্পল হিচাপে থাকি যাব। এতিয়া আমাৰ এনেকুৱা মুছলিম মানুহ, অসমীয়া মুছলমান মানুহ আছে যিসকলে আমাৰ নাম কীৰ্তন বা শংকৰদেৱক লৈ ৰিচাৰ্চ কৰি আছে। ঠিক আছে, তেওঁ আকৌ কিছুমান কি মন্তব্য কৰে সেইখিনিও আপোনালোকে চাই ল'ব। শিলাদিত্যৰ মই কথা পাতিম, কিন্তু শিলাদিত্যৰ ওপৰত একাধিক লোকে, একাধিক ৰাজনীতিবিদে মন্তব্য কৰিছিল যে এনেকুৱা এটা উন্মাদ বা পাগল বুলি তেওঁলোকে কৈছিল। সেই বক্তব্যখিনি আমি এবাৰ দেখুৱাই ল'ব বিচাৰোঁ। সেই বক্তব্যৰ ওপৰত শিলাদিত্যৰ মই প্ৰতিক্ৰিয়া জানিব বিচাৰিম। শংকৰদেৱ ডাঙৰীয়া হোজাই বিধানসভা সমষ্টিৰ এজন অঘৰী বিধায়ক। হোজাই সমষ্টিত তেওঁৰ ঘৰ নাই, হোজাইলৈ তেওঁ ক'ৰ পৰা উৰি আহিছে, গতিকে তেওঁৰ নাগৰিকতাত সন্দেহ আছে, তেওঁ ক'ৰ পৰা আহিছে। আচলতে এই মানুহজনক, এই শিলাদিত্যক এতিয়া আমাৰ মানসিক চিকিৎসালয়ত নি ভৰ্তি কৰিব লাগে। এইসব কথা বাৰ বাৰ কৈ আছে, কোনো এটা গণ্ডগোল লাগক, আৰু গণ্ডগোল লাগিলেই এই NRCৰ প্ৰিপাৰেশ্যনটো ফিট হ'ব, যিটো আমি নিবিচাৰোঁ। আমি বিচাৰোঁ NRC টাইমত হ'ব লাগে, নিকা NRC হ'ব লাগে। বহুত মুছলিম মানুহৰ নাম হয়তো NRCত অন্তৰ্ভুক্ত হ'ব। আপুনি জাজ বুলি ক'ব পাৰে, বিচাৰক বুলি ক'ব পাৰে। যিটো ঘটনা ঘটিল সঁচাকৈ এইটো এটা ছাৰপ্ৰাইজ। এই মুহূৰ্তত আমাৰ লগত ষ্টুডিঅ'ত আছে ৰাজ্যখনৰ অন্যতম বিতৰ্কিত BJP বিধায়ক শিলাদিত্য লাইভ। বহুত মুছলিম মানুহৰ নাম হয়তো NRCত অন্তৰ্ভুক্ত হ'ব। আপুনি জাজ বুলি ক'ব পাৰে, বিচাৰক বুলি ক'ব পাৰে। যিটো ঘটনা ঘটিল সঁচাকৈ এইটো এটা ছাৰপ্ৰাইজ। শিলাদিত্যদেৱে ইতিমধ্যে যিবোৰ বক্তব্য দিছে সেই বক্তব্যক লৈ ইতিমধ্যেই প্ৰতিক্ৰিয়া সৃষ্টি হৈছে। মোলৈ বহু SMS বা হোৱাটছএপত বিভিন্নজনৰ বাৰ্তা আহি আছে আৰু অধিকাংশ বাৰ্তাতে শিলাদিত্য সমালোচনা কৰিছে, সেইটো বেলেগ কথা। কিন্তু শিলাদিত্যক আমি কি ৰাজনীতিবিদেও সমালোচনা কৰিছিলোঁ, বিৰতিৰ আগত দেখুৱাইছিলোঁ যে বহুতে শিলাদিত্যৰ কথা বতৰা দেখিলোঁ উন্মাদ বা মস্তিষ্কৰ বিকৃতি ঘটিছে বুলি কৈছে। কোন ৰাজনীতিবিদে কি কৈছিল আমি প্ৰথমে সম্পূৰ্ণৰূপে দেখুৱাই ল'ব বিচাৰিছোঁ। শংকৰদেৱ ডাঙৰীয়া হোজাই বিধানসভা সমষ্টিৰ এজন অঘৰী বিধায়ক। হোজাই সমষ্টিত তেওঁৰ ঘৰ নাই, হোজাইলৈ তেওঁ ক'ৰ পৰা উৰি আহিছে, গতিকে তেওঁৰ নাগৰিকতাত সন্দেহ আছে, তেওঁ ক'ৰ পৰা আহিছে। আচলতে এই মানুহজনক, এই শিলাদিত্যক এতিয়া আমাৰ মানসিক চিকিৎসালয়ত নি ভৰ্তি কৰিব লাগে। এইসব কথা বাৰ বাৰ কৈ আছে, কোনো এটা গণ্ডগোল লাগক, আৰু গণ্ডগোল লাগিলেই এই NRCৰ প্ৰিপাৰেশ্যনটো ফিট হ'ব, যিটো আমি নিবিচাৰোঁ। আমি বিচাৰোঁ NRC টাইমত হ'ব লাগে, নিকা NRC হ'ব লাগে, কোনো এজন বিদেশীৰ মানুহ নাম সোমাব নালাগে NRCৰ ভিতৰত, আৰু কোনো এজন দেশী মানুহৰ নামটো বাদ পৰিব নালাগে। ছাগলী কি কৰে না, ছাগলী কি খায় না। এতিয়া তেখেত কৈছে বোলে নতুন টিন যিমান দেখিব সব বাংলাদেশৰ পৰা মানুহ আহিছে, তো অসমীয়া এৰিয়াত লাখ লাখ নতুন টিন লাগে ঘৰ আমি দেখিছোঁ। এইসব মানুহ কি সব বাংলাদেশৰ পৰা আহিছে, আজি কাৰো এটা ঘৰ যদি জ্বলি যায়, পুৰি জুই লাগি যায়, সেই যদি নতুন কিনে তো এইটো বাংলাদেশ হৈ যায়। আৰু কালি তেখেত কৈছে আমি দেখিছোঁ 1936 পৰা যিসকল আহিছে খাদুল্লাহৰ আমাৰ নাম লৈছে বাৰ বাৰ, সেই টাইমত কি বাংলাদেশ আছিল নেকি, ইমানো হিষ্ট্ৰীত জ্ঞান নাই, মানুহজন MLA হৈছে, এইটো দুৰ্ভাগ্যৰ কথা। শিলাদিত্যদেৱৰ ওপৰত এতিয়া মন্তব্য দিবলৈ লাজ লগা হৈছে যে ইতিমধ্যে অসমৰ গোটেই ৰাইজে গম পাইছে মানুহজন নিশ্চিতভাৱে বিকাৰগ্ৰস্ত হৈছে, ইয়াক মানসিক চিকিৎসাৰ প্ৰয়োজন হৈছে। আৰু এনেকুৱা মানসিক বিকাৰগ্ৰস্ত মানুহ বিধায়কো থাকিব নালাগে, নোৱাৰে, আইনতো নোৱাৰে। গতিকে অসম চৰকাৰে বা অসম বিধানসভাৰ অধ্যক্ষ ডাঙৰীয়াই শিলাদিত্যদেৱ এজন মানসিকভাৱে বিকাৰগ্ৰস্ত ব্যক্তি, এই হিচাপে তেওঁক বিধায়কৰ পদ খাৰিজ কৰিব লাগে।
অসম সরকারে তেওঁৰ ওপৰত এন এছ এৰ অধীনত তেওঁক গ্ৰেপ্তাৰ কৰিব লাগে আৰু মহামান্য সুপ্ৰিম কোৰ্টে নিজাববীয়াকৈ সুমত কেছ লৈ তেওঁক কাৰাগাৰত নিক্ষেপ কৰিব লাগে কাৰণ এইবিলাক মানুহে অসমৰ শান্তি সম্প্ৰীতি বিঘ্নিত কৰিছে আৰু এই মুহূৰ্তত কোনোবাই প্ৰৰোচনামূলক মন্তব্য কৰা মানে তেওঁ জাতিদ্ৰোহী ৰাষ্ট্ৰদ্ৰোহী কাম কৰিলে আজি এই সকলো সুপ্ৰিম কোৰ্টৰ আদেশ অমান্য কৰি শিলাদিত্য দেৱ আৰ পি শৰ্মাৰ নিচিনা বিজেপি দলৰ সাংসদ বিধায়কসকলে আজি অসমখন অগ্নিগৰ্ভা কৰিব বিচাৰিছে শিলাদিত্য দেৱে সুপ্ৰিম কোৰ্টত অৱমাননা কৰিছে ফাৰ্ষ্ট কথা ছেকেণ্ড আসাম গভৰ্ণমেণ্টক কৰিছে মুখ্যমন্ত্ৰী কৰিছে সেইটোৰ কাৰণে এন এছ এৰ আণ্ডাৰত তাক এৰেষ্ট কৰিব লাগে প্ৰথম তেওঁ এই ভালকৈ এন আৰ চিবিলাক হৈ আছে কাৰণে তেওঁলোকৰ সহ্য হোৱা নাই তেওঁ এন আৰ চিটো বাধা দিবৰ কাৰণে চেষ্টা কৰি আছে সেইটো মেইন উদ্দেশ্যটো হ'ল তেওঁলোকৰ দুই নম্বৰী যিবিলাক বাংলাদেশী মানুহ আছে তেওঁৰ পৰম্পৰাগত বংশগত কিছুমান বাংলাদেশী আছে সেইবিলাক সোমাবৰ কাৰণে শিলাদিত্য দেৱে এন আৰ চিটো বাধা দি আছে আৰু আমি কেতিয়াও সেইটো মানি নলওঁ অসম অসমবাসীয়ে ৰাইজে তেওঁক মই এটাই আহ্বান জনাইছোঁ যাতে এন আৰ চি লৈ আৰু কণ্ট্ৰভাৰ্চিয়েল এইবিলাক আবুল তাবুল এনে এই যিবিলাক কথা পাতে এইবিলাক কথা বাদ দিব লাগে বৰাকত এটাই ষ্টেণ্ড মই কৈছোঁ তেওঁ বাংলাদেশী এটাও দেখাব নোৱাৰে তোৰ তথ্যই নাই সেইকাৰণে কৈছোঁ এইবিলাক তথ্য যদি মোৰ হাতেৰে ওলাব বিচাৰোঁ তেওঁৰ কথা ক'ব লগা টিভিত আগত কেতিয়াও নহয় ছুচাইড কৰিব লাগিব তেওঁ শিলাদিত্যৰ ওপৰত বিভিন্ন ৰাজনৈতিক নেতাৰ ওপৰত কোনোবাইতো কৈছে যে আপুনি উন্মাদ গতিকে আপোনাক বিধানসভাৰ পৰা বাহিৰ কৰি দিব লাগে কি কয় এই এনেধৰণৰ প্ৰতিক্ৰিয়া বক্তব্য আচ্ছা এটা বস্তু মাৰ্ক কৰিছে কাৰণ এইটো আপোনাৰ চেনেল কাৰ বক্তব্য শুনি আছোঁ মানে যিসকলে বক্তব্য ৰাখিলে হয় মৌলানা চাহাব আৰু নাটক যিসকল বাংলাদেশী মুছলমানৰ মুখপাত্ৰ মই এওঁলোকক বাংলাদেশী মুছলমানৰ মুখপাত্ৰ হিচাপে আখ্যা দিছোঁ কাৰণ তেওঁলোকৰ আচল জেগাত মই আঙুলি দি দিছোঁ কাৰণ প্ৰথম দিনা যেতিয়া মই কৈছিলোঁ যে এওঁলোক যে মোক বাৰে বাৰে কৈ থাকে মই অসমীয়া নে মই ক'ৰ পৰা আহিছোঁ তেওঁলোকৰ এই প্ৰশ্নৰ অধিকাৰ নাই কাৰণ তেওঁলোক কোন কাৰণ তেওঁলোকে ডিঙিত গামোচা মুখত অসমীয়া ভাষা আৰু সত্ৰৰ মাটি বেদখল কৰিছে তেওঁলোকৰ কি ধৰণৰ অসমীয়া এই কথাটো কোৱাৰ লগে লগে তেওঁ জাঙৰ খাই উঠিলে তেওঁ এক্সপ'জড হৈ গ'ল আৰু এই কথাটো সঁচা এইটোতো সঁচা কথা গোটেই অসমীয়া ৰাইজে জানে আজি আপোনাৰ এজন অসমীয়া মানুহটো একো একো কথা কোৱা নাই কোনো ধৰণৰ মুখটো এতিয়ালৈকে বেয়া মন্তব্য কৰা নাই কিন্তু দেখিছোঁ যে মেক্সিমাম বুলি নকয় 100% মুছলিম মানুহসকলে কমেণ্ট কৰি আছে কিহৰ কাৰণে মইতো কোনো মুছলমানক টাৰ্গেট কৰা নাই মইতো ইছলাম বিৰোধী নহয় মই কৈছোঁ যে বাংলাদেশী মুছলমান সকলোক আমি নাগৰিকতা দিব নালাগে তেওঁলোকক আমি ইয়াৰ পৰা খেদি পঠাব লাগে সেইটো মোৰ কিয় অপৰাধ হ'ল আৰু বাংলাদেশী মুছলমান এইকাৰণে কৈছোঁ কাৰণ বাংলাদেশ আপোনাৰ মুছলিম ৰাষ্ট্ৰ এতিয়া বহু মুছলমানে কয় নহয় বাংলাদেশ মুছলমান ৰাষ্ট্ৰ নহয় এইটো ছেকুলাৰ ৰাষ্ট্ৰ নহয় কাৰণ প্ৰথম কথাটো হৈছে ভাৰত বিভাজন হৈছিল ধৰ্মৰ ভিত্তিত আৰু তাৰপিছত ইষ্ট পাকিস্তান তাৰপিছতে বাংলাদেশ আৰু যেতিয়া এৰশ্বাদ যেতিয়া প্ৰেচিডেণ্ট আছিলে বাংলাদেশৰ সেই সময়ত তেওঁ বাংলাদেশক মুছলিম ৰাষ্ট্ৰ বুলি ঘোষণা কৰিছে ঠিক আছে মই বাংলাদেশৰ মুছলিম ৰাষ্ট্ৰ মানে হিন্দু ৰাষ্ট্ৰ তাৰ ওপৰত নাযাওঁ কিন্তু বেলেগ কথা এটা হৈছে যে বহুতে কয় যে অখিল গগৈ হাতত বন্দুক ল'ব লাগে পৰিস্থিতি সময়ত বন্দুক ল'ব লাগে বুলি কোৱাৰ লগে লগে অখিল গগৈ গ্ৰেপ্তাৰ কৰি দিয়া হ'ল হীৰেণ গোহাঁই মাদানী চাহাবৰ লগত গৈ এখন প্ৰেছ কনফাৰেঞ্চ কৰাৰ কাৰণে হীৰেণ গোহাঁই সোধপোছ কৰা হ'ল শিলাদিত্যদেৱে এটাৰ পিছত এটাকৈ বিতৰ্কিত মন্তব্য কৰিছে কিন্তু শিলাদিত্য গ্ৰেপ্তাৰ কৰা হোৱা নাই কিয় কাৰণে যে মই কিহৰ বিতৰ্ক কৰিলোঁ মইতো বাংলাদেশী মুছলমানৰ কথাহে কৈ আছোঁ মোৰ দেশৰ মানুহৰ কথাটো কোৱা নাই মইতো মুছলমান বুলিতো কোৱা নাই কেতিয়াবা এডিট কৰি পেলাই আপোনাৰ মুছলিম দেখাই আছে এইটো বেলেগ কথা কিন্তু মই সদায় কৈ আছোঁ যে বাংলাদেশী মুছলমান বাংলাদেশী ইটছেল্ফ ইজ এ ফৰেনাৰ আৰু মুছলমান বাংলাদেশী মুছলমান এইকাৰণে কাৰণ সেই ৰাষ্ট্ৰটো ইছলামিক ৰাষ্ট্ৰ তো তাৰ নাগৰিক অট'মেটিক মুছলমান সেইকাৰণে বাংলাদেশী মুছলমান কৈ আছোঁ তাতে মই কিয় অৱমাননা কৰিলোঁ সংবিধান মই বাংলাদেশী মুছলমান আৰু বাংলা স্পীকিং মুছলমান বুলি কৈছিলোঁ কিন্তু সেইটো কনভাৰ্ট কৰি পেলাই আকৌ মানে বেলেগকৈ দেখালে এইটো মোৰ অৰিজিনেল আপোনালোকে ভিডিঅ'টো চাব আপুনি কি কৈছে মই কৈছোঁ বাংলা স্পীকিং যিসকল মুছলিম আছে অধিকাংশই বাংলাদেশী মুছলিম এতিয়া আন নালাগে অখিল গগৈ দৰে লোকে কৃষক মুক্তি সংগ্ৰাম সমিতি আপোনাক বাৰে বাৰে আক্ৰমণ কৰে ইয়াৰ উদ্দেশ্য কি বুলি ভাবে নাই অখিল গগৈ বিষয়ে আজি মই ইমান ক'ব বিচৰা নাই কাৰণ তেওঁ আমাৰ দেশী মানুহ আৰু সেইটো এটা টেগ লৈ পেলাই তেওঁ এইবিলাক কাম কৰি আছে কাৰণ চাওক আজি অখিল গগৈ কাৰ নেতৃত্ব দি আছে তেওঁ বাংলাদেশী মুছলমানসকলৰ নেতৃত্ব দি আছে আপুনি বাৰে বাৰে মুছলমান হ'লে বাংলাদেশী কিয় কৈ দিয়ে আপুনি বৰপেটাত থকা মানুহ মুছলমান চব মুছলমান বাংলাদেশী নাই নাই চব বুলি কোৱা নাই নহয় মইতো পাৰ্চেণ্টেজ এই দিছোঁ নেতৃত্ব দি আছে বুলি কৈছে সেইটোৱে বাংলাদেশী মুছলমানক সহায় কৰি আছে কাৰণে তেওঁলোকে নাগৰিকতা পাই যাব এতিয়া তেওঁ কৈ আছে যে চিটিজেনশ্বিপ এমেণ্ডমেণ্ট বিল হ'ব নালাগে
কিন্তু বাংলাদেশে মুসলমানসকলক নাগরিক দিব লাগে। কোনে কৈছে বাংলাদেশ মুসলমান নাগরিক দিব লাগে? তেও ডাইরেক্টলি নকলে তেওঁ কার্যকলাপ হেতু তেওঁ মুভমেন্টত যাব। আপুনি তেওঁ মুভমেন্টত যাব, আজি কেজন অসমীয়া মানুহ আছে তেওঁ লগত, গোটেই আপোনাৰ সেই বাংলাদেশী মুসলমান বিলাক তেওঁৰ পিছে পিছে ঘূৰি থাকে। মুসলমান ঘূৰিলে আপুনি বাংলাদেশী মুসলমান বুলি কিয় কয়? না, বাংলাদেশী মুসলমানে ঘূৰি আছে, এখানে কৈছো। আপুনি কি যুক্তিত কলে সেইখিনি বাংলাদেশী? আপুনি আপুনি চালি জাৰি চাব ভালকে, এইবিলাক বাংলাদেশী মুসলমান। এটা আপোনাৰ লগত ঘূৰি থাকে কিছু বেংগলী মানুহ থাকে, আমি যদি কওঁ বাংলাদেশী হিন্দু বুলি কলে আপুনি ভাল পাব নেকি? নাই নাই, আপনি ভালকে চাই লব, মূল কোনো এইবিলাক বাংলাদেশী মানুহ ঘূৰি নাথাকে। আৰু হিন্দু কেতিয়াও বাংলাদেশী হব নোৱাৰে, কাৰণ হিন্দুৰ এইটো দুৰ্ভাগ্য যে তেওঁলোকক আমি বাংলাদেশী বনাই লৈছোঁ, যে এই দেশত জন্ম তেওঁলোকৰ। হিন্দুৰ জন্ম ক'ত? হিন্দুৰ জন্মটো আৰব দেশত নহয়, হিন্দুৰ জন্মটো আপোনাৰ আমেৰিকাটো নহয়, বৰঞ্চ ইছলাম ধৰ্মৰ জন্ম কিন্তু ভাৰতবৰ্ষ নহয়, ইছলাম ধৰ্মৰ জন্ম হৈছে আৰব দেশত। এইকাৰণে সেইটো এটা বিদেশৰ পৰা অহা এটা ধৰ্ম, কিন্তু হিন্দু ধৰ্মৰ জন্ম হৈছে ভাৰতবৰ্ষ। সেইকাৰণে ভাৰতবৰ্ষৰ বাংলাদেশৰ জন্ম হিন্দু জন্ম মই কিয় হিন্দু বুলি গণ্য কৰিলোঁ? কিন্তু ভাৰত বুলি কৈছে আজি আজি যদি ভগৱানে নকৰক কিবা এটা খেলি মেলি হয়, গোলাঘাট যদি চাপোজ যিখিনি অঞ্চল মানে নাগালেণ্ডে টানি আছে সেইখিনি গুচি গ'লে আপুনি এইখিনি অসমীয়া মানুহক নাগা বুলি ক'ব নেকি? সিলেট জিলাটো গুচি গ'ল ইষ্ট পাকিস্তান বাংলাদেশত, সেইখিনি কি অসমীয়া মানুহ নহয় নেকি? আজি যিসকল ৰাভা আছে, যিসকল বড়ো আছে, যিসকল চাহ বাগিচাৰ মানুহ বাংলাদেশত আছে, তেওঁলোকে কি আমাৰ নিজৰ নহয় নেকি? খালি বাংলা পলিটিকেলি বিভাজন হৈ গ'ল। আৰু কোনে বিভাজন কৰিছিলে? এই মুছলিম লীগে কৰিছিলে, কমিউনিষ্ট পাৰ্টিয়ে কৰিছিলে, কংগ্ৰেছে কৰিছিল, তাৰ কাৰণে তেওঁলোকৰ দুৰ্ভোগ আজি হ'ব লাগে। বহুত এটা আশংকা কৰে, ধৰ্ম আৰু ভাষা দুটা বেলেগ বস্তু, ধৰ্মৰ নামত পাকিস্তান বিভাজিত হৈছিল, ভাষাৰ নামত বাংলাদেশ বিভাজিত হৈছিল। এতিয়া বহুতে ক'ব বিচাৰে যে হিন্দু বাংলাদেশী যদি আমি ইয়াত শৰণাৰ্থীৰ মৰ্যাদা দিওঁ বা ইয়াত আশ্ৰয় দিওঁ, আমাৰ জাতি আমাৰ ভাষা সকলো শেষ হৈ যাব, কাৰণ তেওঁলোকে ভাষাত তেওঁলোকে বেংগলী ভাষা থাকে, অসমীয়া ভাষাত নাথাকে, কিন্তু মুছলমানসকলে অসমীয়া ভাষা গ্ৰহণ কৰিছে। এতিয়া এইটো এটা সঁচাকৈ এটা ডাঙৰ এটা আপুনি প্ৰশ্ন সুধিছে, মানে ইম্পৰ্টেণ্ট কুৱেশ্যন, যে অসমত হিন্দু বাংলাদেশী কিমান আহিছে আৰু সঁচাকৈ তেওঁলোকে থ্ৰেট ফেক্টৰ নেকি? তেওঁলোকে কি মানে ইয়াতে অসমীয়াক বঙালী বনাই আছে নেকি? বৰঞ্চ বাংলাদেশী মুছলমান আমাৰ অসমীয়া মানুহক মানে মুছলিম বনাই আছে, সেইটোৰ প্ৰমাণটো আছে। কাৰণ যি প্ৰকাৰে মাদ্ৰাছা বাঢ়িছে, তাৰমানে এইটো আমি গম পাই যাওঁ যে এটা কনভাৰ্চন। আৰু আমাৰ ল'ৰা ছোৱালী আমাৰ ছোৱালী যেনেকৈ পলাই লৈ গৈ আছে, আপুনি পুলিচ ষ্টেচনৰ পৰা যদি কেছ পাই যায় তো নেচাৰেলি আপুনি সেইটো গম পাব। কিন্তু হিন্দু বাংলাদেশীসকলে আহি পেলাইতো কিবা ৰাজনৈতিক মুনাফা তেনেকৈ ল'ব বিচৰা নাই, তেওঁলোকে পলিটিকেল পাৰ্টিটো বনোৱা নাই, তেওঁলোকেতো অসমীয়া মানুহৰ লগত থাকিব বিচাৰিছে, মেইন ষ্ট্ৰীমৰ লগত থাকিব বিচাৰিছে। বাংলাদেশীবিলাক আহি পেলাই কাক সমৰ্থন কৰিলে? প্ৰথম কংগ্ৰেছক কৰিলে, আৰু পাছত দেখিলে যেতিয়া শক্তিশালী হৈ গ'ল, যেতিয়া আপোনাৰ মানে 15%ৰ পৰা যেতিয়া 40% হৈ গ'ল, তেওঁলোকে AODF কৰা আৰম্ভ কৰি দিলে। আজি AODF কোনে সমৰ্থন কৰে? আজি AODF যেতিয়া 2006ত যেতিয়া জন্ম হ'ল, প্ৰথম বছৰতে তেওঁলোকে 10টা ছিট জিকি গ'লে। তেতিয়া কি আমি মানে আমাৰ গোটেই আমাৰ অসমীয়া মানুহবিলাক এইটো চিন্তা নকৰিলেনে? আজি তেওঁলোকে পলিটিকেল থ্ৰেট নহয়নে? আৰু এটা কথা, আমি 71 কাট অফ ইয়াৰ লৈছোঁ, ঠিকে 71ৰ পাছত কিমান হিন্দু বাংলাদেশী সোমাইছে মোক কওক। কাৰণ আপুনি যদি আমাৰ ইণ্টাৰনেশ্যনেল বৰ্ডাৰত যায়, কাৰণ বাংলাদেশ বৰ্ডাৰটো পাৰ হ'ব লাগিব আহিব কাৰণে, আপুনি বাংলাদেশ ইণ্টাৰনেশ্যনেল যিটো বৰ্ডাৰ অসমৰ লগত, সেইটো হৈছে 263 কিলোমিটাৰ। আপুনি 200 কিলোমিটাৰ যদি ভিতৰলৈ যায় বাংলাদেশত, তেতিয়া আপুনি চাব যে গোটেই মুছলিম গাঁও। আপুনি যদি অসমৰ ভিতৰতে সোমাই আহে, কমচে কম 50ৰ পৰা 60 কিলোমিটাৰ 100% মুছলিম গাঁও। কোন হিন্দু মানুহ আপোনাৰ এই মুছলিম গাঁৱৰ ভিতৰেদি আহি অসমত গুৱাহাটীত বা ডিব্ৰুগড়ত গৈ বসবাস কৰিব? আপোনালোকে ক'ব বিচাৰিছে বিজেপিৰ ফালৰ পৰা তাত হিন্দুৰ ওপৰত নিৰ্যাতন চলাইছে, নিৰ্যাতন চলিলে 200 কিলোমিটাৰ কি 1000 কিলোমিটাৰ পাৰ হৈ পলাই আহিব, এইটো আপুনি পাৰ হৈ সেই গাঁৱত হত্যা হৈ যাব, যদি সেই গাঁৱত হত্যা কৰি দিব। সেইটো আৰু এটা কথা মনত ৰাখিব, নিৰ্যাতনৰ কথা কৈছে কিন্তু প্ৰমাণ নাই। আপোনালোকে যদি সঁচা 100% হয়, 250 কিলোমিটাৰ কি 400 কিলোমিটাৰ সেইটো আগত আহিছে। মই কিন্তু বাণিজ্যিক বিৰতি এটা ল'ব লাগিব, চিলাদিত্তৰ লগত আৰু প্ৰশ্ন আছে, আমি কথা পাতিম, লৈছোঁ এটা বাণিজ্যিক বিৰতি। বহুত মুছলিম মানুহৰ নাম হয়তো NRC-ত অন্তৰ্ভুক্ত হ'ব। আপুনি জাজ বুলি ক'ব পাৰে, বিচাৰক বুলি ক'ব পাৰে। যিটো ঘটনা ঘটিল সঁচাকৈ এইটো এটা ছাৰপ্ৰাইজ। আমি স্পষ্টভাৱে অনুষ্ঠানত কথা পাতি আছোঁ হোজাই সমষ্টিৰ বিতৰ্কিত বিধায়ক, বিজেপি বিধায়ক চিলাদিত্য দেৱৰ সৈতে। বহুত মুছলিম মানুহৰ নাম হয়তো NRC-ত অন্তৰ্ভুক্ত হ'ব। আপুনি জাজ বুলি ক'ব পাৰে, বিচাৰক বুলি ক'ব পাৰে। যিটো ঘটনা ঘটিল সঁচাকৈ এইটো এটা ছাৰপ্ৰাইজ। শিলাদিত্য, আপুনি এনেধৰণৰ বিতৰ্কিত মন্তব্য কৰি থাকে, বিশেষকৈ মুছলমানৰ বিৰুদ্ধে ইমান, বাংলাদেশী মুছলমানৰ কথাই যিমানেই নকওক কৈ থাকে, যেতিয়া বজাৰ কৰিবলৈ যায়, শাক পাচলিৰ দোকানত যায়, চব্জি কিনিবলৈ যায়, মাছ মাংস কিনিবলৈ যায়, অধিকাংশ মানুহে দেখে যে আপুনি মুছলমান সম্প্ৰদায়ৰ লোকে এই ব্যৱসায়ৰ সৈতে বেছিকৈ জড়িত, তেতিয়া যে যায় যেতিয়া অলপ ভয় লাগে নালাগেনে? নিজৰ নিৰাপত্তাহীনতা নুভুগেনে? মই একদম নুভুগোঁ,
কারণ রাখে হরি মারে কোন আর মারে হরি রাখে কোন মই হেই হেটু বিলিভটো আছে ইমানবোর কথা কোৱাৰ পিছত আৰু মই কাকো ডাইৰেক্টলি এটাক কৰা নাই মই বাংলাদেশী মুছলমানৰ কথা কৈ আছো আৰু বাংলাদেশী মুছলমানৰ ইমান সাহস এতিয়াও হোৱা নাই যে মোক মানে তেওঁলোকে এটাক কৰিব পাৰিব বুলি মই এইখিনিও মই সাহস আছে যে তিনি চাৰি শতাংশহে আপোনাৰ অসমীয়া মুছলমান আছে বাকী গোটেইবিলাকে দেখোন বাংলাদেশী মুছলমান অঁ কিন্তু ইমান সাহস কৰিব নোৱাৰে এতিয়াও এতিয়া মোদীৰ দেশ এতিয়া মোদীৰ দেশ মোদীৰ দেশত ইমান মানে মানে তেওঁলোকে কাম যে কৰি গুচি যাব আৰু সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আৰু হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ মানে নেতৃত্বত অসম চৰকাৰ চলি আছে যে ইমান ইজিলি তেওঁলোকে কিবা এটা কৰি গুচি যাব ইমান ইজি নহ'ব আপুনি তেনেকৈ কৈছে কিন্তু মোদী চৰকাৰ বুলি বাহাদুৰী মাৰিছে পাহৰি নাযাব গুজৰাটখনো মোদীৰে চৰকাৰ বা বিজেপি চৰকাৰ সেই চৰকাৰখনতে আপোনাৰ আপোনাৰ আদৰ্শ প্ৰবীণ টুকাৰীয়া কিন্তু পলাই জেট নিৰাপত্তা এতিয়া পলাই অটত উঠি পলাবলগীয়া হৈছিল পাহৰি সেইটো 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 বেলেগ কথা হয়তো কোনোবা এটা পৰিস্থিতিত হ'ব পাৰে কিন্তু মোৰ পলাবলগীয়া এতিয়াও হোৱা নাই আৰু মই পলাই নাযাওঁ আৰু এইটো সাহস ৰাখোঁ আৰু মই আপুনি এটা আশ্চৰ্য হ'ব যে এই লাষ্ট এবাউট টু এণ্ড হাফ মান্থছত মোৰ ওচৰত একো নহ'লেও 250ৰ ওপৰত মানে কলছ আহিছে মানে ধৰক এই কি বুলি কয় ইণ্টাৰনেট কলিং আননোন নাম্বাৰ্ছ ছেটেলাইট ফোনছ এই ধৰণৰ মানে বহুত কলছ আহিছে কিছু মানে মই এফ আই আৰো কৰিছিলোঁ তাৰপিছত মই এফ আই আৰ কৰাও বাদ দিলোঁ কথাটো বুজিছে নাই কাৰণ ইমান 250ৰ ওপৰত আপুনি ডেইলি কি আপুনি এফ আই আৰ কৰিব নেকি কিন্তু মই এতিয়ালৈকে ফোনত কি কয় গালি গালাজ কৰিব চাই ল'ম মাৰি দিম অমুক কৰি দিম তমুক কৰি দিম আপুনি মুছলমানৰ বিৰুদ্ধে কিয় কয় অমুক তমুক মই কৈছোঁ মই মুছলমানৰ বিৰুদ্ধে একো কোৱা নাই মুছলমানৰ বিৰুদ্ধে আমি কিয় কওঁ মুছলমানৰ বিৰুদ্ধে তোমাক কোৱা বাংলাদেশী মুছলমানৰ বিৰুদ্ধে কৈ আছোঁ মুছলমান যিসকল আমাৰ থলুৱা আছে মুছলমান যিসকল আমাৰ অসমীয়া আছে মুছলমান যিসকল আমাৰ ভাৰতীয় আছে তেওঁলোকতো আমাৰ নিজৰ আমি তেওঁলোকৰ লগত থাকিবই লাগিব আজান ফকীৰকো গালি দিয়াৰ পিছত আপুনি অসমীয়া মুছলমানক আপুনি নিজৰ বুলি মই গালি দিয়া নাই মই আজান ফকীৰৰ গালি দিয়া নাই মই কৈছোঁ যে আপুনি কম্পেয়াৰ কৰিব নোৱাৰে শংকৰদেৱৰ লগত এইকাৰণে কাৰণ শংকৰদেৱৰ ষ্টেটাছটো বেলেগ আজান পীৰৰ ষ্টেটাছটো বেলেগ আৰু মই সৰুতে আপুনি হয়তো কি সৰুতে শিকিছে মই নাজানো কিন্তু মই সৰুতে মই এতিয়াই শুনিছিলোঁ যে এয়া অসম ভূমি হৈছে শংকৰ মাধৱৰ ভূমি বুলি কিন্তু এতিয়া আমি মানে শুনা পাইছোঁ কি শংকৰ আজানৰ দেশ কোনে কৰিলে অসমক 50-50 পাৰ্চেণ্টেজ অফ মুছলিম এতিয়া 40% হৈছে কিন্তু ৰাজনৈতিক লিডাৰবিলাক অলৰেডি 50-50 কৰি পেলালে কিয় কিয় অসমক শংকৰ আজানৰ দেশৰ অৰ্থ এইটো নহ'লে হিন্দু মুছলমানে ক'লে শংকৰ আজানৰ দেশৰ অৰ্থ এইটো আপুনি বুজি লওক শিলাদিত্য ডাঙৰীয়া সেইটো হৈছে আমাৰ মিলা প্ৰীতিৰ দেশ এইখন লাচিত বৰফুকন আপুনি বাদ হাজৰিকা তেওঁলোকৰ নাম লৈ পেলাই আপুনি সম্প্ৰীতিৰ কথা ক'ব পাৰে আপুনি শংকৰৰ লগত আপুনি শ্ৰীমন্ত শংকৰদেৱৰ লগত আপুনি কিয় আৰু আজান ফকীৰে সম্প্ৰীতিৰ কাৰণে চেষ্টা চলাইছিল সেই কথাটো আপুনি পাহৰি নাযাব শংকৰদেৱে সম্প্ৰীতি চলাইছে ভাল কথা কিন্তু তেওঁ সম্প্ৰীতিৰ কাৰণে নহয় তেওঁতো কনভাৰ্ট কৰিছে এইটো আপুনি কেতিয়াও আপুনি চকু বন্ধ কৰিব নোৱাৰে এইটো ক্ষেত্ৰত তেওঁ কনভাৰ্ট কৰিছে আমাৰ হিন্দু মানুহসকলক বা আমাৰ শংকৰীসকলকো কনভাৰ্ট কৰিছে আৰু তেওঁৰ মানুহে আজি কি কৰি আছে আমাৰ সত্ৰৰ মাটি বেদখল কৰি আছে এইকাৰণে মই সেইটো কৈছোঁ আপুনি কম্পেয়াৰ কৰিব নোৱাৰে আজান ফকীৰে যিখিনি আপুনি কনভাৰ্ট কৰিছে বুলি কৈছে আজান ফকীৰৰ যি আদৰ্শ গ্ৰহণ কৰিছে সেইখিনি থলুৱা মুছলমান বা অসমৰ মুছলমান সেই মুছলমানখিনি আকৌ সত্ৰ বেদখল কৰিছে বুলি কয় আকৌ বাংলাদেশী মুছলমানে বেদখল কৰিছে বুলি কয় আপুনি সকলোকে খালমিলি কিয় কৰি দিছে জিলাদিত্যদেৱ নাই নাই কিন্তু আপুনি ষ্টেটিষ্টিক্স লাহে লাহে ওলাব আপুনি গম পাই যাব যে এজেণ্ডাটো কি ভাৰতবৰ্ষত মুছলিমৰ এজেণ্ডা কি আছিলে অসমত মুছলমানসকলৰ এজেণ্ডাটো কি সেইখিনি হিষ্ট্ৰী পঢ়িলে গম পাই যাব আৰু মই এটা অনুৰোধ কৰিম আমাৰ নতুন প্ৰজন্ম ইতিহাস যেন পঢ়ে অসমৰ ইতিহাস ভাৰতৰ ইতিহাসো যেন পঢ়ে কাৰণ মোৰ কেতিয়াবা এনেকুৱা লাগে যে অসমত যিসকল স্বাধীনতা সংগ্ৰামী তেওঁলোকো কিন্তু পঢ়ি গৈছে তেওঁলোকৰ নাম আজিকালি লোৱা নহয় বেছি ভাৰতৰ ইতিহাস পঢ়িব নিদিব কনকলতাৰ নাম লোৱা নহয় আজি একজেক্টলি কিন্তু শ্বহীদসকলৰ আমি নাম বেছিকে লওঁ লোৱাও দৰকাৰো কিন্তু আমি স্বাধীনতা সংগ্ৰামীসকলক পাহৰি গৈছোঁ একজেক্টলি সেই বেছি আকৌ ভাৰতৰ ইতিহাস যদি নতুন প্ৰজন্মই পঢ়ে তেতিয়া আকৌ গম পাই যাব বিজেপি স্বাধীনতা সংগ্ৰামৰ সৈতে জড়িত নাছিল সেইটো আকৌ আপোনাৰ ক্ষতিকাৰক নাই এতিয়া বিজেপিৰ জন্মই হোৱা নাই এতিয়া মোৰো জন্ম হোৱা নাই এতিয়া আপুনি যদি কয় যে শিলাদিত্য আপুনিতো স্বাধীনতা সংগ্ৰামীটো নাছিলে আপুনিতো কাৰণ মোৰ জন্মই হোৱা নাই তেতিয়া এইকাৰণে বিজেপিৰ সেই সময়ত জন্মই হোৱা নাই দল বিজেপিৰ যিটো আদৰ্শ আৰ এছ এছ আৰ এছ এছ কোনো ক্ষেত্ৰত ইনভল্ভ আছিল বিজেপি বিজেপিটো ৰাজনৈতিক দল নহয় ডাঙৰীয়া আপুনি কেতিয়াও আৰ এছ এছক কিন্তু পলিটিকেলি নাচাব কালচাৰেলি চাব আৰ এছ এছ হৈছে এটা কালচাৰেল সংগঠন আৰু আৰ এছ এছৰ আইডিঅলজি আছে আমাৰ ওপৰত প্ৰভাৱ
আর প্রভাব থাকাটাও দরকার। হিন্দুত্বর প্রভাব থাকলে ভারত বাঁচিব বলে মানে আগতেও কইসো আর সকলে কয়। তো এই কারণে হিন্দুত্ব যেটা আজি 80% এটাও হিন্দু আছে ভারতবর্ষের কারণে কিন্তু সেকুলার হয়ে আছে। কালি যেটা 80% কমি পেলায় যেটা 40% আহি যাব আর মুসলিমের পার্সেন্টেজ যেটা 60% হয়ে যাব, তেতিয়া ভারতবর্ষ কিন্তু নিরপেক্ষ দেশ হয়ে না থাকে, মুসলিম রাষ্ট্র হবে। ঠিক আছে, এটা খুব ভাল কথা। কিন্তু শিলাদিত্য ডাঙরিয়া শিলাদিত্য ইমান হিন্দুত্বর কথা কয়ে আছে, আর এস এসর হয়ে কথা কয়ে আছে, কিন্তু কি লাভ হয়েছে শিলাদিত্যক মন্ত্রিত্ব দিয়া হওয়া নাই? মূল মন্ত্রিত্ব নালাগে, বেয়া নালাগে, কারণ মই এমএলএ হওয়ার কারণে মই রাজনীতি করা নাই। মই যেটা 1991 ভারতীয় জনতা পার্টি যোগদান করেছিল, তেতিয়া কিন্তু মই ভাবা নাছিল যে আজি বিধায়ক হম বলি। আর মোর 26 বছর পাছত মই গৈ বিধায়ক হৈছো, মই সংগঠনের কাম করে পেলায়। তো এই কারণে কোনো লোভত মই ভারতীয় জনতা পার্টিত আহা নাই, আর কোনো লোভত মই রাজনীতি করা নাই। মোর এটাই মাত্র উদ্দেশ্য, মোর অসম শক্তিশালী হব লাগে, মোর ভারত শক্তিশালী হব লাগে, আমার বঙালী হিন্দু শক্তিশালী হব লাগে, হিন্দু মানুষ শক্তিশালী হব লাগে। কারণ হিন্দু মানুষ সদায় দবাই আহিছে কংগ্রেসে, হিন্দুক ডিভাইড করেছে কংগ্রেসে, ভারতবর্ষক ডিভাইড করেছে কংগ্রেসে। আর কংগ্রেসের নীতি আসলে ব্রিটিশের নীতি, ডিভাইড এন্ড রুল পলিসি। প্রথম ধর্মর ভিত্তিত ডিভাইড করলে, তারপর ভাষা ভিত্তিক ডিভাইড করলে। শিলাদিত্য যে কথা কলে যে মন্ত্রী সভাপতি বড় লোভ নাই, কিন্তু বড় ডাঙর কথা কলে, কালি সর্বানন্দ সোনোয়ালে তালিকাখন যদি বনায় আপনি অনুষ্ঠানত এই বলে কই দিয়ার পিছত নামটা যদি আসলে কাটি দিব পারে, গতি অল্প মুখ কোনো কথা নাই, মই সেইটোর কারণে কান্দি না থাকো। কিন্তু কি আছে মোর ফরমোস্ট কাম আছে, মই মই জি সকল এজন বঙালি হিন্দু স্থান দিয়া নাই, তাতকে এখন কি আপনারা শুনো, মই বঙালি হিন্দু, মই বঙালি হিন্দুর কথা কোয়া নাই, মই হিন্দুর কথা কই আছো, মই হিন্দু হরণার্থীর কথা কই আছো। বঙালি হিন্দুর কথা মই কিয় কব যাম, মই কোনো বঙালী হিন্দুর কথা কোয়া নাই, মই হিন্দু শরণার্থীর কথা কই আছো। আর এই কারণে কই আছো যে এটা খালি অসমৰ ক্ষেত্র নহয়, ভারতৰ ক্ষেত্র। হিন্দু শরণার্থী বলে মারাঠী শরণার্থী নাই, তাত অসমীয়া শরণার্থী নাই, তামিল শরণার্থী নাই, যি আছে তা বাংলা বঙালী। না না, আপনি কি ভাবে যে আজি অসমত কি মারোয়ারি নাই আছে, আজি বিহারি নাই আছে, তেতিয়া বাংলাদেশত কি মারোয়ারি বিহারি আর অসমীয়া নাছিল নে? যেটা পার্টিশন হয়েছিল তাতে অসমীয়া নাছিল নে? তাতে কি বাগানিয়া নাছিল নে? তাতে বিহারি নাছিল নে? তাহলে তেওঁলোকে যদি তেতিয়া বাংলাদেশৰ পৰা আহিছে ভারতীয় আপনি গণ্য হব, আর বাংলা ভাষা কলে এটো বিদেশী হয়ে যাব। আপনাদের বঙালী হিন্দু শরণার্থীকে বেশি গুরুত্ব দিয়ে নাই, মই হিন্দু শরণার্থী হিসেবে ফাইট করে আছো আর করে থাকিম। আর মই আপনার কব বিচাৰিছো যে বাংলাদেশৰ পৰা আহিলে যে বাংলা ভাষীয় হব এটো নহয়, বাংলাদেশৰ পৰা কিন্তু বহু বিহারিও আহিছিলে, বাংলাদেশৰ পৰা বহু অসমীয়াও আহিছিলে, বাংলাদেশৰ পৰা বাগানিও আহিছিল, ৰাভা বড়ো ট্রাইবেল জনগোষ্ঠীও আহিছিল। ঠিক আছে, বাংলাদেশৰ পৰা চাকমা আছে, হাজংও আছে, তেওঁলোকৰ অধিকাৰৰ কাৰণে মই মাত মাতি আছো, মাতি থাকিম। আৰু এটা কথা কওঁ, অসমত কিন্তু হিন্দুৰ এই মানে উপদ্রবটো নাই, যেটো বাংলাদেশী মুসলমানৰ উপদ্রব হৈ আছে, আৰু সেইটোৰ পৰা আমি সাবধান হ'ব লাগে। আমাৰ গৰু চুৰ কিন্তু কোনো হিন্দুৱে নকৰিব, শৰণার্থী হিন্দুৱে নকৰিব, গৰু চুৰ কোনে কৰে আমি ভালকৈ জানো, আৰু গৰু চুৰ হৈ পেলাই বাংলাদেশতে যায়। তো এই কাৰণে আমি এতিয়া যদি সজাগ নহওঁ, অসমীয়া সজাগ যদি নহয়, তেতিয়া কিন্তু আমাৰ 40%ৰ পৰা 30% যেতিয়া হব কাশ্মীৰ হৈ যাব আমাৰ। শিলাদিত্যদেৱ মোৰ বহুত বহুত ধন্যবাদ, আপুনি সময় দিয়াৰ বাবে, মোৰ সময় শেষ হৈ গৈছে। শিলাদিত্যদেৱ যি বক্তব্য আগবঢ়ালে সেই সম্পূৰ্ণ তেওঁ ব্যক্তিগত মন্তব্য, এই মন্তব্যৰ লগত আমি জড়িত নহয়। দৰ্শকৰ ওচৰত শিলাদিত্যৰ বক্তব্য হ'লে তেওঁ অকপতে সকলো কথা স্বীকাৰ কৰিলে, তাৰ বাবে তেখেতক ধন্যবাদ জনাইছোঁ। ধন্যবাদ শিলাদিত্য, অনুষ্ঠানৰ পৰা আমি বিদায় লৈছোঁ, শুভৰাত্ৰি।